গুড মৰ্ণিং ষ্টুডেণ্টছ ত' আজি আমি কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ এটা চেপ্টাৰটো আমি শেষ কৰিছিলোঁ লাষ্ট চাৰিটা ভিডিঅ'ত আমি ত' আজিৰ ভিডিঅ'টোত আমি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ যি লাষ্ট এইট টু নাইন ইয়েৰ্ছ যিখিনি পেপাৰছ আছে সেই পেপাৰচখিনিৰ পৰা আমি কাৰেণ্ট ইলেক্ট্ৰিচিটি চেপ্টাৰটোৰ যিখিনি কুৱেশ্যনছ আহিছে সেই কুৱেশ্যনছখিনি আমি ছ'লভ কৰি লওঁ ঠিক আছে যেহেতু আমার বোর্ড এক্সাম আমার সম্মুখত আছে নেক্সট মান্থত আমার বোর্ড এক্সামস হব তো সেই চ্যাপ্টার যেহেতু আমি পড়িছুয় ভালকে আমি গোটাই বস্তুখিনি পড়ি পেলাও যার কারণে মানে আজি কারেন্ট ইলেকট্রিসিটি চ্যাপ্টারটর আসাম হায়ার সেকেন্ডেরি কাউন্সিলর টু থাউজেন্ড টুয়েলভরপর টু থাউজেন্ড টুয়েনটিকে পেপার্স আছে পেপাৰছখিনিৰ পৰা আমি কারেন্ট চ্যাপ্টার আমি শেষ করে পেলাম ঠিক আছে তো এতিয়া চেপ্টাৰটো শেষ কৰিবলৈ যাওঁতে মই গোটেই কুৱেশ্যনছখিনি বাছি লৈছোঁ মই কুৱেশ্যনছ কৈ যাম লগতে যিটো কুৱেশ্যনছ মই ধৰি লওক এতিয়ালৈকে ছ'লভ কৰা নাই মই ছ'ল্ভ কৰি কৰি দিম ঠিক আছে ত' ফাৰ্ষ্ট কুৱেশ্যনটোতো মোৰ টুৱেণ্টি টুৱেণ্টিত আহিছিলে দ্য কালাৰছ অফ এ কাৰ্বন ৰেজিষ্টৰছ আৰল্ল' ভায়লেট ব্ৰাউন এণ্ড গ'ল্ডেন ৰেচপেক্টিভলি ফ্ৰম লেফ্ট টু ৰাইট ঠিক আছে দেন আমাৰ কালাৰ কাৰ্বন ৰেজিষ্টৰছ আছে আমাৰ চাৰিটা কালাৰ্ছ ইয়াত কি আছে আমাৰ আমাৰ ইয়াত কৈছে য়েল্ল' কৈছে দেন কৈছে আমাৰ ভায়লেট দেন কৈছে আমাৰ ব্ৰাউন দেন কৈছে আমাৰ গ'ল্ড ঠিক আছে তো আমাক এতিয়া সুধিছে যে দা হোৱাট উইল বি দ্য ৰেজিষ্টেঞ্চ অফ দ্য ৰেজিষ্টৰ ঠিক আছে তো আমি লাষ্ট যেতিয়া পঢ়িছিলোঁ আমি পঢ়িছিলোঁ যে বি বি ৰয় অফ গ্ৰেট ব্ৰিটেইন হেজ এ ভেৰি গুড ৱাইফ আমি হেজ এ ভেৰি গুড ৱাইফ তাৰ পৰা আমি চাবলৈ কৈছিলোঁ চাওঁতে মই ৰেজিষ্টেঞ্চৰ এক্সপ্ৰেচন কৈছিলোঁ যে এ টু লাইন এ হয় এইটো লাইন বি এ টু লাইন চি এটো লাইন ডি যদি হয় তেনেহ'লে এ বি ইন্টু চি হোল ইণ্টু প্লাছ মাইনাছ ডি ঠিক আছে যদি সেইটোৱে হয় সেইটো যদি হয় সেইটো হ'লে আমাৰ এজ এ হ'ল ইয়েলৰ কাৰণে আহি যাব ফ'ৰ চেভেন টেন টুণ্টি ফ'ৰ ওৱান হোল প্লাছ মাইনাছ ফাইভ পার্সেন্ট ঠিক আছে তো এই ক্যালকুলেশন কৰি দিলে কৰি দিবা আর ক্যালকু নলো কথা নাইকিয়া দেন এটো আমি পাই গলো কি এজ এ হল ফার্স্ট কোশ্চেন টু ইনটু 10 টু দি পাওয়ার 47 ইনটু 10 টেন টুটি পাওয়ার 1 প্লাস মাইনাস ফাইভ পার্সেন্ট ঠিক আছে দেন এইট কোশ্চেন হোৱাৰ পিছত নেক্সট আমাৰ হাতত কুয়েশন এটা দিছে ইন দ্য নেটৱৰ্ক নেটৱৰ্কটো মই দি দিছো তোমালোকক নেটৱৰ্কটো প্ৰথমে ড্ৰ কৰি ল এতিয়া তোমাৰ ফ'ৰ ওম ইয়াত দিছে তোমাৰ টেন ভল্ট ইয়াত তোমাৰ দিছে ওৱান ওম ঠিক আছে ইয়াত তোমাৰ দিছে ওৱান ওম ঠিক আছে তেনেকৈ ইয়াত তোমাৰ দিছে টু অ'ম ইয়াত তোমাৰ দিছে টু অ'ম আৰু ইয়াত তোমাৰ দিছে ফাইভ ভল্ট দিছে ঠিক আছে তো এইটো তোমাক দিছে এই ফিগাৰটো দিলে ইয়াত তোমাৰ লগতে ফিগাৰটো নেটৱৰ্কটোৰ নামো কৈ দিছে এ এইটো বি আছে এইটো চি আছে ডি আছে এইটো ই আছে ঠিক আছে আছে বাইকুৱেশ্যন লগতে এইটোও কৈছে যে আই ওৱান ইয়াত আই ওৱান গোটেই কাৰেণ্টখিনি দি দিছে মই দেখাই দি আছোঁ বাৰু আই ওৱান তোমাক দিছে ফাইভ বাই টু এম্পিয়াৰ আই টু তোমাক দিছে ফাইভ বাই এইট এম্পিয়াৰ ঠিক আছে আকৌ তোমাক আই থ্ৰী দিছে আই থ্ৰী তোমাক দিছে ফিফটিন বাই এইট এম্পিয়াৰ তোমাক দি দিছে ভেলু এইখিনি তোমাক ভেলু দিছে লগতে ইয়াৰ পৰা কাৰেণ্টটো উলিয়াই দিছে ইয়াৰ পৰা তোমাৰ কাৰেণ্টটো উলিয়াই দিছে আই ওৱান এইফালে কাৰেণ্ট গৈছে আই টু যে এইফালে আই টু যাব এইফালে আই থ্ৰী বুলি কওঁতে আই ওৱান মাইনাছ আই থ্ৰী এইটো আই টু গ'ল এইফালে আই টু গৈ পেলাই আই টু গ'ল তাৰপিছত ইফালে আই ওৱান মাইনাছ আই টু এইফালে আহিল আহি পেলাই ইয়াৰ পৰা তোমাৰ কাৰেণ্ট গৈছে আই থ্ৰী ইয়াৰ পৰা আই থ্ৰী আহিল ইয়াৰ পৰা আই টু আহিলাক সোমাই গ'ল আই টু প্লাছ আই থ্ৰীতে যাব পাৰিছা আহিছে আহি পেলাই এইকণ জেগা পালেহি এইকণ জেগা পাওঁতে এইকণ জেগাত কাৰেণ্টটো আই ফাইভ থৈ ল'লে কৈ ফালে এই কাৰেণ্টটো এইফালে আহিছে নহয় এই কাৰেণ্টটো এফালে আহিছে এই কাৰেণ্টটোৰ পৰা এটা কাৰেণ্ট এইফালে গুচি গ'ল এটা কাৰেণ্ট এইফালে এই যিটো আই কান কাৰেণ্ট আছে এইটো ইয়াৰ পৰা আই ওৱান কাৰেণ্ট গৈছে তেনেহ'লে যেতিয়া ইয়াৰ পৰা এই টুটেলৰ পৰা যেতিয়া আই ওৱান এইফালে যাব এইফালে কিমান আহিব আই টু প্লাছ আই থ্ৰী মাইনাছ আই ওৱান ঠিক আছে ত' এইটো কাৰেণ্ট ইফালে আহিল আহি পেলাই ইয়াৰ লগত আহি ইফালৰ পৰা এই দুটা মিক্স আপ হৈ আই ফাইভ ধৰি ল'লোঁ আৰু বুজিছে এতিয়া তোমাক কুৱেশ্যনটো কি দিছে এইটো ফিগাৰটো বাই কুৱেশ্যন গেভেন আছে কুৱেশ্যনটো হা তোমাক ফি কুৱেশ্যনটো কি দিছে বি এ ডি বি এ ডি ই বি ই বি ঠিক আছে ই বি ইয়াত তোমাক উলিয়াব দিছে ভল্টেজ ড্ৰপ ঠিক আছে তুমি কি উলিয়াব লাগে ভল্টেজ ড্ৰপ মানে তুমি ডাইৰেক্টলি গম পাইছা যে ক্ৰিচপছ ভল্টেজ ল তুমি ইউজ কৰিব লাগিব এতিয়া কীৰ চব ভল্টেজ লৈ ইউজ কৰিবলৈ যাওঁতে তুমি এতিয়া ইয়াত চোৱাচোন বিৰ পৰা এলে ধৰিছে বিৰ পৰা এলে কাৰেণ্ট গৈছেনে নাই যোৱা বিৰ পৰা এলেই নে সেই ব্ৰাঞ্চটোত কাৰেণ্ট কিমান আছে আইটো আছে কিন্তু মই ধৰিছোঁ বিৰ পৰা এ বিৰ পৰা এ কাৰেণ্ট ওলটাহে গৈছে যাৰ কাৰণে মাইনাছ ৰেজিষ্টেঞ্চ কিমান আছে ইনটো ফ'ৰ তাৰপিছত কোন আছে এৰ পৰা ডি এৰ পৰা ডিলে কাৰেণ্ট গৈছেনে গৈছে যিহেতু গৈছে প্লাছ কিমান কাৰেণ্ট গৈছে আই ওৱান মাইনাছ আই টু কিমান কাৰেণ্ট গৈছে ওৱানোম গৈছে ওৱানোম গৈছে তাৰপিছত কি আছে ডিৰ পৰা ই ডিৰ পৰা ইলেতো কাৰেণ্ট গৈছে ডিৰ পৰা চৰি চৰি এই ফিগাৰত এই কৈছো এইটো নাছিলে হা ডিৰ পৰা ইলেতো কাৰেণ্ট গৈছে কিন্তু ৰেজিষ্টেঞ্চ নাইকিয়া গতিকে এই ব্ৰাঞ্চটো জিৰ' হ'ব চিমিলাৰলি ইয়াতো ৰেজিষ্টেঞ্চ নাছিলে হা ৰেজিষ্টেঞ্চ নাছিলে মানে ডিৰ পৰা ইলেতো গৈছে কাৰেণ্ট গৈছে কিন্তু ৰেজিষ্টেঞ্চ নাই কাৰণে পটেঞ্চিয়েল জিৰ' আকৌ ইৰ পৰা বিলেও কাৰেণ্ট গৈছে কিন্তু ৰেজিষ্টেঞ্চ নাই কাৰণে পটেঞ্চিয়েল জিৰ' ইজ ইকুৱেল টু ইজ ইকুৱেল টু মই ধৰিছোঁ কি এনেকৈ ধৰিছোঁ কাৰেণ্ট যেনেকৈ ধৰিছোঁ তেনেকৈ গৈছে বেটেৰীত নিগেটিভটো পজিটিভ গৈছে মানে পজিটিভ হ'ব সাইভ ঠিক আছে দেন এইখিনি হোৱাৰ পিছত মই এতিয়া পালোঁ কিমান ইয়াত চোৱাচোন মই পালোঁ কিমান তোমাৰ এজ এ হ'ল ইয়াত ইয়াত চৰি ইয়াত ফ'ৰ আছে ইয়াত ফ'ৰ আহিব ইয়াত কিমান আছে মাইনাছ ফ'ৰ আই টু মাইনাছ ফ'ৰ আই টু ইফালে প্লাছ ফ'ৰ আই ওৱান মাইনাছ ফ'ৰ আই টু ইকুৱেল টু ফাইভ তেনেকৈ গৈ পেলাই চাবলৈ গ'লে মাইনাছ এইট আই টু প্লাছ ফ'ৰ আই ওৱান ইকুৱেল টু ফাইভ ঠিক আছে ইয়াৰ পৰা মই যদি ভেলুখিনি বঢ়াব যাওঁ ভেল্যুখিনি বঢ়াব গ'লে ফ'ৰ আই ওৱান মাইনাছ এইট আই টু ইকুৱেল টু ফাইভ হৈছে ঠিক আছে যদি এইটো হৈ আছে তেনেক্ষেত্ৰত নেক্সট ইয়াত ফ'ৰ আছে আই ওৱানৰ ভেলু আমি জানো আই ৱানৰ ভেলু কিমান দি থৈছে ফাইভ বাই টু মাইনাছ এইট আই টুৰ ভেলু কিমান দি থৈছে ফাইভ বাই এইট ইকুৱেল টু কিমান আছে ফাইভ আছে সেইটো কেঞ্চেল গ'ল এইটো দুগুণ দশ মাইনাস ফাইভ মানে ফাইভ ঠিক আছে ফাইভ ইফালে মাইনাস ইফালে ফাইভ আল কি পালো জিরো পালো জিরো পালো তেহলে পটেনশিয়াল ড্রপ এ ভি কি পালো মই জিরো পালো হয়েছে যেটা জিরো পাই গলোগে জিরো পানি হলগে কিসো একচুয়ালি মানে পটেনশিয়াল ড্রপ কত উলিয়াবছে ব্রাঞ্চতে উলিয়াবছে ব্রাঞ্চ ড্রপ তো কি হয়ে যায়গি মানে একচুয়ালি ইয়ার এটা আমি ইজ ইকুয়াল টু ভি বলে ধরে লোক লাস্টর কিমান ভি ই পামগে 0 পাম ঠিক আছে বুঝে পাইছা লগা নাই তার পিছৰ তো আহিছে ফাইন্ড দ্য ইকুইভেলেন্ট রেজিস্টেস দা দ্য এ বি ইন দা ফিগাৰ ঠিক আছে তোমাক এটা ফিগাৰ দি দিছে তোমার সেই ফিগারটর তোমার সেই ফিগারটর কি উলিয়াবছে মানে ইকুইভেলেন ঠিক আছে গতিকে এতিয়া ইকুইপমেণ্ট ৰেজিষ্টেঞ্চ উলিয়াবলৈ যাওঁতে ফিগাৰটো প্ৰথম ড্ৰ কৰি লওঁ ইজি ইজি একদম হায়াৰ ছেকেণ্ডেৰী কাউঞ্চিলৰ কুৱেশ্যনকেইটা বহুত ইজিয়ে আহে বহুত ইজি আহে চবতে টু অ'ম টু অমকৈ আছে অঁ চৰি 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 ইয়াত ফ'ৰ অ'ম আছে ইয়াত ছিক্স অ'ম আছে ইয়াত থ্ৰী অ'ম আছে ইয়াত টু অ'ম আছে এতিয়া কথাটো হ'ল কি ইয়াত চোৱাচোন ইয়াৰ লগত এইটো ইয়াৰ লগত এইটো মানে এজ এ হ'ল চাবলৈ গ'লে ইয়াৰ লগত আকৌ এইটো হৈছে মানে এই তিনিটা ৰেজিষ্টৰ দেখিছান এই তিনিটা ৰেজিষ্টৰ পেৰেলে আছে যদি প্যারলেি আছে ইয়ার যেতো ইকুইভ্যালেন্ট ফিগার এতো হয়ে আছে এফালে যদি মই যাও যদি এফালে ফোর ইফালে সিক্স ইফে থ্রি এফালে টু এই যদি তুমি কৰি পেলো আর একটা কৰি পেলালে তুমি কিমান পাবা 1 বাই 1/3 1 বাই ছিক্স আহি গ'ল সিফালে ওৱান প্লাছ টু প্লাছ থ্ৰী ছিক্স মানে এইকেইটা তুমি ওৱান পালা ঠিক আছে এইকেইটা তুমি ওৱান পাবা এইকেইটাৰ ইকুইভেলেণ্ট তুমি কিমান পাবা ওৱান ওম ইয়াত অলৰেডি ফ'ৰ ওম আছে অ'ভাৰঅল তুমি কিমান পাবা গৈ পেলাই ফাইভ ওম তুমি পাবাগে ইকুইভেলেণ্ট হৈছে ডাউট নাই চাগে বুজি পাই আছা নহয় তাৰপিছত তাৰপিছত আমি নেক্সট গৈ আছোঁ হাউ উড ইউ কানেক্ট কানেক্টজিস্টেন্স ওয়ান ওম ওয়ান ওম টু ওম থ্রি ওম থ্রি ওম শো এজ টু গেট এন ইকুইভেন রেজিস্টেস থ্রি পয়েন্ট সিক্স সিক্স ওম তিনিটা টা কেনকান করেছে যাতে মই থ্রি ওম পাই আস সুধি আছে এতিয়া সিধা কথা ইহত তিনিটা যদি মই সিজত কানেক্ট করো সিক্স পাম আর তিনিটা যদি পেড়ালি কানেক্ট করো পেলি কানেক্ট করলে মই ওয়ান পাম হলে। গোটেইকেইটা চিৰিজ আৰু গোটেইকেইটা পেৰেলেল নহ'বই তেনেহ'লে এনেকুৱা হ'ব মানে তিনিওটা চিৰিজ বা তিনিওটা পেৰেলেল হোৱা চান্সেছ নাই গতিকে এটা পেৰেলে দুটা ছিৰিজ নহ'লে দুটা পেৰেলে এটা ছিৰিজ তেনেকুৱা এটা কম্বিনেশ্যনেই হ'ব লাগিব মানে দুটা পেৰেলে এটা ছিৰিজ নহ'লে দুটা ছিৰিজ এটা পেৰেলেল এনেকুৱা এটা কম্বিনেশ্যনতে থাকিব লাগিব নহ'লে নোলায় এতিয়া কোন দুটা পেৰেলত থাকিব কোন এটা ছিৰিজত থাকিব স্কুলটো অকণমান চালেই তোমালোকে পাই যাবা আৰু যে চোৱা এইটোতো থ্ৰী আছেই থ্ৰী আছেই ইফালে আছে ওৱান আৰু টু ওৱান আৰু টু যদি তোমাৰ আহি যায় ছিৰিজ কৰিলেতো থ্ৰী আহিব নহ'ব কমিব লাগে পেৰেলে কৰি দিওঁ পেৰেলে কৰি দিওঁ ইফালে কৰিলে ইফালে থ্ৰী ওম ইফালে ওৱান ওম ইফালে টু ওম এফালে তেতিয়া তুমি ইহঁতৰ যদি উলিয়াবলৈ যোৱা উলিয়াব গ'লে তুমি টু বাই থ্ৰী পাই যাবা ঠিক আছে টু বাই থ্ৰী পাই যাবা টু বাই থ্ৰী পালে মানে পইণ্ট ছিক্স ছিক্স আহিব এইকেইটাৰ ইকুইভ পাই যাবা পইণ্ট ছিক্স ছিক্স তাৰ লগত এইটো থ্ৰীযোৰ আহিলে থ্ৰী পইণ্ট ছিক্স ছিক্স ঠিক আছে দেন অ'ভাৰ অল তুমি এইটো পাই যাবা তাৰপিছত তাৰপিছত এটা কুৱেশ্যনছ আহিছে এইটো কুৱেশ্যনত ডিৰাইভেশ্যন এটা আহিছে দিরাবেসন তো তোমাৰ কি আহিছে সুৱা দিৰবেসন তো কি আহিছে দিৰবেসন তো আহিছে ইন দা ফলোইং ডায়াগ্রাম ডায়াগ্রামটো তোমাক দি দিছে ইন দা ফলোইং ডায়াগ্রাম কারেন্ট আই গৈছে ইয়াত এ আছে এ টু এন্ড ডট বি দিছে তোমাক ঠিক আছে ইয়াত ই ওৱান আছে ইণ্টাৰনেলিচেঞ্চ আৰ ওৱান আছে এইটো ই টু ইণ্টাৰনেলিচেঞ্চ আৰ টু বুলি কৈছে আৰু ইহঁতৰ এপ্ৰ'চত পটেঞ্চিয়েল ভি বুলি কৈছে ঠিক আছে আৰু তোমাক প্ৰুফ কৰিবলৈ দিছে ভিকল টু ই ওৱান আৰ টু প্লাছ ই টু বাই আৰ ওৱান আৰ ওৱান প্লাছ আৰ টু মাইনাছ আই আৰ ওৱান আৰ টু বাই আৰ ওৱান প্লাছ আৰ টু তোমাক সেইটো প্ৰুফ কৰিব দিছে তুমি এইটো তোমাক কৰাই থোৱা আছে যেতি মোৰ লেকচাৰ 3 আছেলে লেকচাৰ 3 টু ডিফারেনশিয়াল ডিফারেনশিয়ালস ইন প্যারালাল ডিফারেনশিয়ালস ইন প্যারালাল তার ইফালে মই কারেন্ট i1 ধৰি লৈছিল ইফালে কারেন্ট i2 ধৰি লৈছিল তেতিয়া মই i i1 i2 যেটো এক্সপ্ৰেশন আছেলে তাত i1 ৰ ভ্যালু উলিয়াই লৈছিল উলিয়াই লৈ পেলাই আইনৰ ভেলু উলিয়াবলৈ আকৌ এই চেলটো লৈছিলোঁ এই চেলটোৰ পৰা মই ভি ইকুৱেল টু ই মাইনাছ ই ওৱান আই আৰ ওৱান ধৰিছিলোঁ ঠিক আছে তেনেকৈ দুইটাৰ পটেঞ্চিয়েল ছেইম হয় তেনেকৈ আই ওৱানৰ এক্সপ্ৰেচন আই টু এক্সপ্ৰেশ্যন উলিয়াই ইয়াত পুথ কৰি পেলাই লাষ্টত গৈ মই এইটো এক্সপ্ৰেশ্যন পাইছিলোঁ ইয়াৰ লগত মই পিছত যেতিয়া কাৰেণ্টৰ এক্সপ্ৰেশ্যন উলিয়াওঁতে ভিহিকলটো ই এফেক্টিভ মাইনাছ আই আৰ ইফেক্টিভ কম্পেয়াৰ কৰিছিলোঁ সেইখিনি ষ্টেপ নালাগে আৰু আমাক হা আমাক এইকণলৈকেহে সুধিছে গতিকে এই এক্স দুইটা বেটেৰী চেলৰ পৰা ছেপাৰেটকৈ কাৰেণ্ট আই ওৱান আইটো উলিয়াই দুইটা প্লাছ কৰি দিলেই হ'ল প্লাছ কৰি কেলকুলেশ্যন কৰি গৈ থাকিলেই হ'ল তাৰ পৰা তোমাৰ এই ভিৰ এক্সপ্ৰেচনটো ওলাই যাব এইটো কৰি থোৱা আছে এইটো কৰি থোৱা আছে আমাৰ যিটো নোট আছিলে নোটটোৰ তোমাৰ পেজ নাম্বাৰ এই লাষ্টৰ পিনে আছিলে থাৰ্টি থাৰ্টি ফৰ্টি ছিক্স মানত আছিলে পেজ নাম্বাৰ হা সেইটো তাৰ পৰা কৰি ল'বা তাৰপিছত এটা কুৱেশ্যন দিছে তাৰপিছত এটা কুৱেশ্যন দিছে তাৰপিছত কুৱেশ্যনটো আছে তাত আছে আৰ ওৱান আৰ টু টু ৰেজিষ্টৰ্ছ ঠিক আছে তোমাক কি কৈছে আৰ ওৱান টেন আৰ টু টু ৰেজিষ্টৰ্ছ বুলি কৈছে তাৰপিছত কৈছে যে সিহঁতৰ আৰ ইকুই ভেলেণ্ট আৰ ইকুই ভেলেণ্ট সেইটো হোৱা এটা হৈছে চিৰিজ কানেকশ্যনত আৰু এটা পেৰেল কানেকশ্যনত মানে ইহঁত দুটা এবাৰ ছিৰিজ কৰি পেলাই এইটো পালে পেৰেল কৰি পেলাই এইটো পালে ঠিক আছে তোমাক এতিয়া সুধিছে চাৰ্কিট ডায়গ্ৰাম দুটাৰ পৰা আমাক কি উলিয়াব লাগে আৰ ইকুই ভেলেণ্ট এছ ইন্টু আৰ ইকুই ভেলেন পেৰেলেল ইজ ইকুৱেলটো মোক উলিয়াব দিছে R1 ওয়ান টু ঠিক আছে ইহ দুটার সার্কিট তো আঁকি দিছে এতিয়া ইহ দুটা এতিয়া সিজত রাখবা কিন্তু ডর কথা আর দুটা বেট সেল বা ব্যাটারি এটারি কানেক্ট কৰি দিয়া আর ওয়ান এই আর টু কানেকশন কি হব আর সরি সরি বেট এফালে এফালে টু হল এ হল এতিয়া যেতিয়া চিৰিজত থাকিব ছিৰিজত আৰ ইকুভিলেণ্টটো কিমান আহিব ইয়াত আৰ ইকুভেল কিমান আৰ ওৱান প্লাছ আৰ টু আৰ পেৰেলত আহিলে আৰ ইকুভিলেণ্ট কিমান হ'ব এইটো চিৰিজত পেৰেলত কিমান আহিব পেৰেলত তোমাৰ আৰ ওৱান আৰ টু বাই আৰৱান প্লাছ আৰ টু এইটো আহে আহে এতিয়া এই দুটা যেতিয়া আহে এই দুটা আহে গতিকে এতিয়াতো বাদ দিয়ে আৰু তোমাক এইটো প্ৰুভ কৰিবলৈ দিছে ন ছিৰিজত কিমান আছে আৰ ওৱান প্লাছ আৰ টু পেৰেলত কিমান হয়নো আৰান আৰ টু বা আৰ ওৱান প্লাছ আৰ টু দুটা কথা পাতি গৈ আছে আৰ ওৱান আৰ টু কি পাই আছোঁ মই এইটো কাৰ পৰা পাই আছোঁ সিহঁতৰ পৰা পাই আছোঁ এইটো ইগলটো এইটো হৈছে দেন আমাৰ একোলৈকে বুজি পালোঁ বুজি পালোঁ ত' একোলৈকে বুজি পালোঁ একোলৈকে আমাৰ কি আছিলে টু টুৱেণ্টি টুৱেণ্টি পেপাৰখন আছিল সেইখন আমি চ'ল্ভ কৰিলোঁ ছ'ল্ভ কৰিলোঁ টুৱেণ্টি টুৱেণ্টি আমি চ'ল্ভ কৰিলোঁ ঠিক আছে বুজি পাইছোঁ তাৰপিছত নেক্সট আমি এতিয়া গৈ আছোঁ টুৱেণ্টি নাইণ্টিন টুৱেণ্টি নাইনটিন টুৱেণ্টি নাইণ্টিনৰ যিখন পেপাৰ আছে টুৱেণ্টি নাইণ্টিনৰ পেপাৰখনত আমাৰ কি আহিছে প্ৰথম কুৱেশ্যনটো আছিলে হোৱাট ডিট মেচনিয়ৰ একচুৱেলি অবজাৰ্ভ হোৱাট ডিট মেচনিয়ৰ এক্সুৱেলি অবজাৰ্ভ হুইচ ইজ নৌন এজ মেচনিয়ৰ ইফেক্ট ঠিক আছে দেন মই যেতিয়া তোমাৰ ছুপাৰ কনাক্টিভিটি পঢ়াইছিলোঁ পঢ়াতে মই তোমাক কৈছিলোঁ যে ছুপাৰ কনাক্টিভিটি কি আছিলে দ্য কণ্ডাক্টৰ হুৱেন টেম্পেৰেচাৰ হুৱেন বিকামছ আটমষ্ট ল' অলমষ্ট ল' দেন ৰেজিষ্টেঞ্চ বিকাম জিৰো দেন কণ্ডাকশ্যন উইল বি মেক্সিমাম দেট মেক্সিমাম কণ্ডাকশ্যন ইজ নৌন এ ছুপাৰ কণ্ডাক্টিভিটি ঠিক আছে এণ্ড দ্য কণ্ডাক্টৰ ইজ নৌন এ ছুপাৰ কণ্ডাক্টৰ মেচনিয়াৰে সেই ছুপাৰ কণ্ডাকটিভিটি ফেন'মেনটোকে এবজৰভ মানে তেওঁ অবজাৰ্ভ কৰিছিলে তেওঁ তাত কি অবজাৰ্ভ কৰিছিলে তেওঁ অবজাৰ্ভ কৰিছিলে যেতিয়া ডেট ছুপাৰ কণ্ডাক্টৰ ইজ প্লেছ ইন এ মেগনেটিক ফিল্ড দেট টাইম দ্য দেট টাইম দ্য কণ্ডাক্টৰ বিহেভ লাইক এ ডায় মেগনেটিক মেটেৰিয়েল ঠিক আছে বাট কেতিয়া দ্য হুৱেন টেম্পেৰেচাৰ বিকমছ বিল' দ্য ক্ৰিটিকেল টেম্পেৰেচাৰ ক্ৰিটিকেল টেম্পেৰেচাৰৰ তলত ছুপাৰ কণ্ডাক্টৰডাল এখন মে আই টি ফিল্ডত প্লেচ কৰিলে ছুপাৰ কণ্ডাক্টৰডালে ডাই মেগনেটিক বিহেভিয়াৰ শ্ব' কৰিব সেইটোৱে তেওঁ অবজাৰ্ভ কৰিছিল আৰু তেওঁ অবজাৰ্ভ কৰা সেই কথাখিনিকে মেচিনৰি ফেক্ট নাম দিছিলে ধুনীয়াকৈ বুজাই থোৱা আছিলে হাঁ তাৰ পিছৰ কুৱেশ্যন এটা আছে ফাইণ্ড দ্য ভেলু অফ কাৰেণ্ট ফ্লয়িং ফ্ৰম এ টু বি ইন দ্য ফলয়িং চাৰ্কিট ঠিক আছে প্ৰথম চাৰ্কিটটো আমি ড্ৰ কৰি লওঁ চাৰ্কিটটো আমি ড্ৰ কৰোঁ কুৱেশ্যনটো তোমাক কি কৈছে ফ্লয়িং ফ্ৰম এ টু বি এৰ পৰা বিলে কাৰেণ্ট কিমান যাব সুধিছে এ টু বি আই আমাক লাগে ক'ত এ টু বি এতিয়া কথাটো হ'ল ইহঁত দুটা পেৰেলত আছে কাৰেণ্ট এৰ পৰা বিলে যাওঁতে ফাইনেলি যিহেতু ৰেজিষ্টেঞ্চৰ দুয়োটাৰ সমান সমান এইফালে যাওঁ যিমান কাৰেণ্ট যাব ইফালেও সিমান কাৰেণ্ট যাব ট'টেল কাৰেণ্টটো মানে ইয়াৰ পৰা যিটো কাৰেণ্ট আহিব আই কেৱল আহিল নহয় ইফালে চাপ'জ আই ওৱান গ'ল এইফালে চাপ'জ আই টু গ'ল কিন্তু আই ওৱান কাৰেণ্টটো এইফালে ভাং খাই যাব এইফালেও ভাঙি যাব দুভাগ হৈ যাব হৈ পেলাই আকৌ ইয়াত মিট কৰি এইফালে যাব কিন্তু আমাকতো এ আৰু বি পইণ্টতহে সুধিছে মানে আমি আই ওৱান কাৰেণ্টটো উলিয়াই দিলেই হ'ল কাৰণ এই আই ওৱান কাৰেণ্টটোৱে দুভাগ হৈ এইফালে গৈ আকৌ মিট কৰি এইফালে গুচি আহিব কিন্তু তাৰ কাৰণতে আমি কি কৰি আছোঁ সিহঁত দুটা ইকেদানটো কৰি লওঁ এতিয়া চোৱা ফিগাৰটোত মই চাবলৈ গ'লে ইয়াত ফ'ৰ অম আছে ইয়াত ফ'ৰ অমে আহিব কিন্তু এ আৰু বি এন এই দুটা পেৰেলত আছে এই দুইটা যেতিয়া ইকুইভেলেণ্ট পাম দুইটা ইকুভেলেণ্ট কিমান পাম ওৱান বাই ফ'ৰ ওৱান বাই ফ'ৰ টু বাই ফ'ৰ টু আহি যাব ন টু আহিব আকৌ ইফালে তোমাৰ ফ'ৰ আছে ফ'ৰ আছে আৰু ইফালে ফ'ৰ ভল্ট আছে ইয়াত তোমাৰ ৰেজিষ্টেঞ্চ আছে ওৱান পইণ্ট ছিক্স অ' ঠিক আছে মানে ইয়াৰ পৰা আই কাৰেণ্ট ওলাল ইফালে আই ওৱান গ'ল ইফালে আই টু গ'ল মানে মোক এতিয়া লাগে কি আই ওৱান কাৰেণ্টটো হৈ গ'লেই হৈ যাব কাৰণ এ আৰু ভিউ পইণ্টটো ইয়াতে আছে ন মোক আই ওৱান কাৰেণ্টটো লাগে মোক লাগে কি কাৰেণ্ট লাগে আই এ বি লাগে আই এ বি মানে কিমান আই ওৱান আই ওৱান পাম মানে মই আই এ বি পাম এতিয়া আই এ বি উলিয়াবলৈ যাওঁতে নেক্সট ফিগাৰটো চোৱা ইহঁত আছে ইহঁত দুটা পেৰেলত আছে ঠিক আছে দুটা পেৰেলত আছে পেৰেলত থাকিলে এতিয়া নেক্সট ফিগাৰটো আকৌ এটা ৰ কৈ দিছোঁ আৰু ইহঁত দুটা ছিৰিজত থাকিলে ছিক্স হৈ আছে আকৌ ইহঁত দুটা ফ'ৰ হৈ আছে আকৌ ইফালে ফ'ৰ ভল্ট ইফালে ওৱান পইণ্ট ছিক্স আছে ঠিক আছে ইয়াত ফ'ৰ ভল্ট আছে ইফালে আছে তাৰ পিছৰ ফিগাৰটোত চোৱা এই ফ'ৰ আৰু ছিক্স কিহত আছে পেৰেলত আছে দেন ওৱান বাই ফ'ৰ প্লাছ ওৱান বাই ছিক্স ঠিক আছে দেন তুমি তাৰ পৰা যদি চাবলৈ যোৱা অলম'ষ্ট তুমি থ্ৰী টু বাই থ্ৰী থ্ৰী বাই টুমান পাই যাবগৈ গৈ পেলাই হা ত' এইখিনি যদি কৰিব যোৱা ন এইখিনি কৰিব গ'লেতো কৰি চাবা আৰু কৰি চালে তুমি কি পাবা ওৱান বাই ছিক্স প্লাছ ওৱান বাই ফ'ৰ ঠিক আছে তুমি যদি টুৱেলভ ধৰা ইফালে ফাইভ মানে টু ফাইভ টুৱেলভ বাই থ্ৰী টুৱেলভ বাই ফাইভ টুৱেলভ বাই ফাইভ হোৱাৰ লগে লগে কিমান আহিবগৈ টু পইণ্ট ফ'ৰ টু পইণ্ট ফ'ৰ আহিব ইহঁত দুটা আৰু সিফালে মই কিমান পাই আছোঁ ফ'ৰ ভল ইফালে কিমান আছে ওৱান পইণ্ট ছিক্স ইহঁত দুটাৰ আকৌ ইউকুৱেল মিলি কিমান পালোঁ এতিয়া ইহঁত দুটাটো একনৰ পৰা এডাল ৱে দিয়ে কানেক্ট হৈ আছে মানে ফ'ৰ ফ'ৰ অ'ম ইফালে ৰেঞ্জ ভল্টেজ কিমান আছে ফ'ৰ ভল্ট আছে তেনেহ'লে কাৰেণ্ট আই একলৈ কিমান পালোঁ ফ'ৰ ভল্ট বাই ফ'ৰ অ'ম একলৈ কিমান পালোঁ ওৱান এম পিয়াৰ কাৰেণ্ট পালোঁ কাৰেণ্ট ওৱান এম পিয়াৰ পাইছোঁ মানে এই কাৰেণ্টটো ওৱান এম পিয়াৰ পাইছোঁ এই কাৰেণ্টটো ওৱান এম্পিয়াৰ পাইছোঁ ইফালে আই ওৱান যাব ইফালে আই টু যাব এতিয়া আই ওৱান কাৰেণ্টটো লাগে কিয় আই ৱান কাৰেণ্টি এ বিৰ মাজেৰে গৈছে তেতিয়া আমাক কি হ'ল ব্ৰাঞ্চ কাৰেণ্ট লগা হৈ গ'ল ব্ৰাঞ্চ কাৰেণ্টৰ ফৰ্মুলা মই দি থৈছিলোঁ ঠিক আছে ছেকেণ্ড লেকচাৰটোৰ লাষ্ট ফৰ্মুলাটো দি থৈছিলোঁ মই এতিয়া ব্ৰাঞ্চ কাৰেণ্টৰ ফৰ্মুলা উলিয়াবলৈ যাওঁতে বেলেগ একো নাইকিয়া ব্ৰাঞ্চ কাৰেণ্ট মোক কিমান লাগে আই ওৱান ন আই ওৱান তেনেহ'লে ৰেজিষ্টৰ আৰ টু বাই আৰ ওৱান প্লাছ আৰ টু ইনটো আই ঠিক আছে এতিয়া এই ব্ৰাঞ্চটোত কাৰেণ্ট কিমান যাব এই ব্ৰাঞ্চটোত কাৰেণ্ট কিমান যাব বুলি কওঁতে গোটেই ব্ৰাঞ্চটোতে কাৰেণ্ট কাৰেণ্ট আৰু সমানেই যাব চিৰিজত তেনেহ'লে এইটো ব্ৰাঞ্চত লাগে যেতিয়া এইটো ৰেজিষ্টেঞ্চ মানে ছিক্স চৰি ফ'ৰ বাই ফ'ৰ প্লাছ ছিক্স ইণ্টু ওৱান মানে পইণ্ট ফ'ৰ এম পি আৰ কাৰেণ্ট পাম কাৰেণ্ট কিমান পামগৈ পইণ্ট ফ'ৰ এম পি আৰ ঠিক আছে ধুনীয়াকৈ চাগে বুজি পাইছা ডাউট নাইছাগে ত' একে বুজাৰ পিছত তাৰপিছত নাইনটিনত এটা কুৱেশ্যন চাহিছে অফ টেইন এন এক্সপ্ৰেশ্যন অফ টেইন এন এক্সপ্ৰেশ্যন ফৰ ড্ৰিপ ভেল'চিটি অফ এন ইলেক্ট্ৰিক অফ এন ইলেক্ট্ৰন ইন এ কণ্ডাক্টৰ ড্ৰিপ ভেলুচিটি এক্সপ্ৰেশ্যন ড্ৰিপ ভেলুচি ড্ৰিপ ভেলুচিটি এক্সপ্ৰেশ্যন ভি ডি ইকুৱেল টু স্মল মাইনাছ স্মল ই কেপিটেলি টাউবাই এম মনত পৰিছেনে স্মল ই কেপিটেলি টাউবাই এম প্ৰুভ কৰি থোৱা আছে একদম সেইটো মই লেকচাৰ এক নম্বৰ যিটো লেকচাৰ আছে আমাৰ তাতে দিয়া আছে পেজ নাম্বাৰ যিটো নোট আছে ছিক্স ছেভেন পেজ নম্বৰ চালেই ইয়াক ডিৰাইভেশ্যনটো পাই যাবা ঠিক আছে এইবিলাকতো তোমালোকে বজাৰত বহুত কিতাপ এভেইলেবল আছে কিন্তু মই চাওঁতে দেখিছোঁ ক'ৰবাত ক'ৰবাত দুই এটা সৰু সুৰা ভুলো থাকে কিন্তু একো নাই এবাৰ মই কৈ দিলোঁ এতিয়া অকণমান ওপৰৰ ওপৰে চাই দিলে যি অকণমান অকণমান ডাউট আছে সেইটো ক্লিয়াৰ হৈ যাব নেক্সট কুৱেশ্যনটো দিছে কুৱেশ্যনটো মই আঁকি দিছোঁ ৰ'বা নেক্সট কুৱেশ্যনটো দিছে এইটো এইটো ফিগাৰটো দিয়া আছে তাত এনেকৈ দি থৈছে ইফালে এটা বেটেৰী চেট লগাই দিছে আৰু ইফালেও এটা ইফালে আনি লগাই থৈছে ঠিক আছে আৰু মোক সুধিছে ডিটাৰমাইন দ্য ইকুভেল ৰেজিষ্টেঞ্চ অফ দ্য নেটৱৰ্ক গিভেন বিল' গিভেন দিয়া আছে হা কুৱেশ্যনটো দি দিছে কি দিছে এ বি চি ডি দিছে হা এই ব্ৰাঞ্চটো এ ডেছ এই ব্ৰাঞ্চটো ডি ডেছ এই ব্ৰাঞ্চটো বি ডেছ এই ব্ৰাঞ্চটো চি ডেছ তাৰপিছত তাৰপিছত তোমাক ইয়াত ই ইকুৱেলটো তোমাক টেন ভল্ট দিছে টেন ভল্ট দিছে আৰু চবৰে ভেলু ওৱান ওৱানকৈ আছে এইবিলাক চব ওৱান ওৱান এইবিলাক মই নিলিখোঁ আৰু চব ওৱান ওৱান আছে নিলি কিতাপ লাভ নাই গম পাইছোঁ এতিয়া ইয়াত এই ফিগাৰটোত মোক কি লাগে ইকুই ভেলেন ইকুই ভেলেন ৰেজিষ্টেঞ্চ লাগে এনেকুৱাত আমি কিছ অফ ইমাজিনেশ্যন চাৰ্কিট আমি কনচিডাৰ কৰি ল'ম ইয়াত চৰি ইয়াত ইমাজিনেশ্যন নকৰিলো হয় তথাপিতো মই এইকণ জেগাত ছাপ'জ পি একণ জেগাত কিউ একণ জেগাত ছাপ'জ আৰ কনচিডাৰ কৰি লৈছোঁ ঠিক আছে কৰি লৈছোঁ এতিয়া বহুত কিতাপত এই কুৱেশ্যনছটো কি হয় ছিক্স আই দি পেলাই কৰে মানে ব্ৰাঞ্চ ছটাত ভাগ হৈ যায় কাৰণে ঠিক আছে কিন্তু মই ইয়াত ধৰি লওক এনেকুৱা কৰিলোঁ এইফালৰ পৰা কাৰেণ্ট আহিল আই কাৰেণ্ট দিও কৰিব পাৰা ছিক্স আইও ধৰিব পাৰা ট'টেল কাৰেণ্ট বা থ্ৰী আইয়ো ধৰিব পাৰা ধৰি লওছোঁ তুমি থ্ৰী আই কাৰেণ্ট ধৰিলা এইফালে তোমাৰ আই কাৰেণ্ট গ'ল এইফালে আই কাৰেণ্ট গ'ল এইফালে আই কাৰেণ্ট গ'ল গ'ল এই আই কাৰণটো এইকণ পাবগৈ এই আই কাৰেণ্টটো সেইকণ পাব সেইকণ পাই পেলাই ইয়াত তোমাৰ আই বাই টু ইয়াত তোমাৰ আই বাই টু হ'ল এইফালে কাৰেণ্টটো গৈ পেলাই ইয়াত আই বাই টু ই এইফালে আই বাই টু এই কাৰেণ্টটো ই এফালে গৈ পেলাই ইয়াত আই বাই টু ইয়াত আই বাই টু হৈছে এতিয়া কথাটো হ'ল এই আই বাই টু কাৰণ ইয়াত গ'ল এফালৰ পৰা আই বাই টু আহি ইয়াত আকৌ কি হৈ গ'ল আই হ'ল ই এফালৰ পৰা আই বাই টু আহিল ইফালৰ পৰা আই বাই টু গৈ ইয়াত আকৌ আই হৈ গ'ল হৈছে ই এফালৰ পৰা আই বাই টু এফালৰ পৰা আই বাই টু গৈ ইয়াত আই হৈ গ'ল গৈ তিনিওটা ইয়াত মিট কৰি এফালে আকৌ থ্ৰী আই ওলাই আহিল বুজি পালানে ধুনীয়াকৈ চাগে ফিগাৰ বুজি পাইছা ডাউট থকা নাই এতিয়া মই এটা লুক কনসিডার করল মোক ফাইনেলি লাগে কি রেজিস্ট্যান্স মই এ বি সি বি সি সি ডেস এ বি সি বি সি সি ডেস সি সি ডেস তারপি আর কিউ পি এ মই ধৰি লৈছোঁ মানে মই এনেকৈ এ বি চি চি এছ আৰ কিউ পি এ ক্ল'জ লওঁ এতিয়া এৰ পৰা বিলে মই চাওঁ এৰ পৰা বিলে মোৰ কাৰেণ্ট গৈছেনে কিমান কাৰেণ্ট গৈছে আই কাৰেণ্ট গৈছে ৰেজিষ্টেঞ্চ মোৰ কিমান আছে ওৱান ওম আছে আছে নেক্সট বিৰ পৰা চিলে কাৰেণ্ট গৈছে গৈছে বি পা চিলৈ গৈছে ন মই ধৰিছোঁ বি পা চি মোৰ ইয়াত বি পা চি আছে इतना विपा सिले गई से जार कारण बाय लिखी प्लास कैरेन्ट कि आई बु रेजिस्टेसान तिरपी कैरे गई से तो गई से कि कट ग आई रेजिस्टेसान तर सी डैस आर डेस कैंट तो गई सेजिस्टेस ना इंजिस्टेस ना इजिस्टेन्स ना लिख दरकार ठीक है गई पे কাৰেণ্ট এনেকৈ ক'ত সোমাইছে নিগেটিভত ওলাইছে ক'ত পজিটিভ মই যেনেকৈ ধৰিছোঁ এনেই আমি জানো এনেই আমি জানো যে নিগেটিভত সোমাই পজিটিভি ওলালে পজিটিভ হয় কিন্তু এজ এ হ'ল মোৰ সেইমতে কাৰেণ্টটো যাব লাগিব কাৰেণ্ট গৈছেনে মই যোৱা মতেই গৈছে তেনেহ'লে এইটো কিমান আহিব টেন আহি আছে আই আই ইফালে টু আই চাই ইফালে আই বাই টু ইফালে টেন তেনেহ'লে আমি যেতিয়া

তেনেহ'লে আমি এতিয়া যদি চাবলৈ যাওঁ ইয়াত আৰলটো কিমান চাম মই টেন বাই থ্ৰী আই আৰু টেন বাই থ্ৰী ইন টু ফ'ৰ মানে টেন বাই টুৱেলভ ওম মই কি পালোঁ কি ৰেজিষ্টেঞ্চ পালোঁ হৈছে তাক কাটি দিব ফাইভ বাই ছিক্স হৈ যাব হৈছেনে বাৰু ধুনীয়াকৈ চাগৈ বুজি পাইছা ডাউট লগা নাই একলৈকে ডেন আমাৰ এইখনতে আমাৰ টু থাউজেণ্ড নাইনটিনৰ যিখন পেপাৰ আছে সেইখনো আমি চল্ভ কৰিলোঁ নাইণ্টিনৰ যিকেইটা কুৱেশ্যন চিছে মই কৰি দিলোঁ ধুনীয়াকৈ চাগে বুজি পাইছা ডাউট লগা নাই ইয়াৰ পিছত আমি যাম এতিয়া টু থাউজেণ্ড নাইণ্টিনৰ যিখন পেপাৰ আছে টু থাউজেণ্ড নাইণ্টিনৰ যিখন পেপাৰ আছে সেই পেপাৰখন আমি চাবলৈ গৈ আছোঁ পেপাৰখন চাবলৈ গৈ আছোঁ টু থাউজেণ্ড এইটিনৰ পেপাৰখন এইটিনৰ পেপাৰখনৰ প্ৰথমতেই আছে ডিফাইন ড্ৰিপ ভেল'চিটি এই কষ্টটো প্ৰায় আহি আছে তোমালোকে কিন্তু নাইনটিনতো মই পাইছোঁ আৰু এইটিনতো মই পাইছোঁ ডিফাইন ড্ৰিপ ভেল'চিটি অফ ফ্ৰী ইলেক্ট্ৰনছ ইন এ কণ্ডাক্টৰ এক্ৰছ উইথ এ পটেঞ্চিয়েল ৰিফাৰেঞ্চ ইজ এপ্লাইড হাউ ইট ইজ ৰিলেটেড টু ম'বিলিটি ঠিক আছে ইয়াত একচুৱেলি ড্ৰিপ ভেল'চুটি এক্সপ্ৰেছন উলিয়াব দিয়া নাই হোৱাট ইজ ড্ৰিপ ভেল'চিটিটি সুধিছে আমি ড্ৰিভ ভেলিটিটিটিটিট কি গম পাই থৈছোঁ ডেফিনেশ্যন দিয়া আছে যে এটা পাৰ্টিকুলাৰ ডাইৰেকশ্যনত যেতিয়া ইলেক্ট্ৰনবোৰ ড্ৰিফটেড হ'ব ৱেন এপ্লাইড পটেঞ্চিয়েল ডিফাৰেঞ্চ ডেট টাইম ডেট ভেল'চিটি ইজ ন'ন এজ ড্ৰিপ ভেল'চিটি ঠিক আছে এণ্ড এক্সপ্ৰেছন ফৰ ম'বিলিটি ইজ ইট ইজ দ্য ৰেচিঅ' বিটুন ড্ৰিভ ভেল'চিটিটিটিটিটি টু দা ইলেক্ট্ৰিক ফিল্ড ড্ৰিপ ভেলোচিটি কি আছিল স্মলি কেপিটেলি টাউ বাই এম বাই কে আছে এন চে হ'ল ই আছে ই ই কেঞ্চেল গ'ল স্মলি স্মলি টাউ বাই এম ইজ দ্য এক্সপ্ৰেচন ফৰ ম'বিলিটি ঠিক আছে পুৰা বুজিছা তাৰপিছত আছে নেক্সট কুৱেশ্যন এটা আছে আই কেলকুলেট দ্য ইকুভেল ৰেজিষ্টেঞ্চ বিটুইন দ্য পইণ্টছ এ এন চি অফ দ্য ফলয়িং চাৰ্কিট ঠিক আছে দেন আমাৰ হাতত ফিগাৰটো মই দি দিছোঁ তোমাৰ টু অ'ম ইয়াত তোমাৰ টু অ'ম ইয়াতো আছে টু অ'ম ইয়াত বি আছে ইয়াত একো জেগাত চি আছে একো জেগাত ডি আছে একণ জেগাত ই আছে ঠিক আছে আৰু ইয়াত তোমাৰ আকৌ টু অ'ম আছে তো তোমাক এতিয়া দিছে যে ফাইণ্ড আউট দ্য ইকুৱেল ৰেজিষ্টেঞ্চ ফ্ৰম ডেট ফিগাৰ ঠিক আছে ফিগাৰ জেনেৰেলি আমাৰ ল'ৰা ছোৱালী কি হয় পাঁচটা ৰেজিষ্টেঞ্চ দেখিছোঁ হুইষ্টন ব্ৰীজ হুইষ্টানব প্ৰিঞ্চিপল লগাই দেই ওলাবই হয় কথাটো পাঁচটা তিনিটা থাকিলে পেৰেলে হয়গৈ এক্সোৱেলি তথাপিতো কেনেকৈ হ'ল বুজি ল'লে ভাল আৰু এতিয়া ইয়াত চোৱাচোন ইয়াত বি আৰু চিৰ মাজত বি আৰু চিৰ মাজত টু ওম চি আৰু ডিৰ মাজত টু ওম বি আৰু ডিৰ মাজত টু ওম ঠিক আছে এতিয়া কথাটো এনেকুৱা হ'ল মই যদি প্ৰথম ধৰি লোৱা মই বি এন চি টো যদি কনচিডাৰ কৰিলোঁ বি এন এন বি এন ডি এই পইণ্টটো কমন আছে ন বি এন ডি পয়েন্ট মানে বি ললো এটা পয়েন্ট মানে ডি লল ঠিক আছে এই পয়েন্ট আঁকি লল এতিয়া বি পয়েন্টর সি পয়েন্ট আছে ইয়াত মই সি পয়েন্ট ললো বি পৰা সি পয়েন্ট টু ওম আছে ইয়াত সি পয়েন্ট টি ওম সি পয়েন্ট ডি ও টু টু ওম টু ওম ঠিক আছে ইফালে ইয়াত আস ইয়াত আছে এই এ পয়েন্ট এই বি পয়েন্ট ঠিক আছে কিন্তু ইয়ার মাজতো একো রেজিস্ট্যান্স নাই ঠিক আছে আর এ পয়েন্ট গিয়ে পেলে কানেক্টেড লগত হয়ে আছে লগত হয়ে আছে মানে যদি সাবলে যাও এই মই নাই বেলিয়ে ধর এই নাই এই নাই এটা নাই দেন ফাইনেলি ই এনেক গে এনে এনেক এপাক ঘুরি যে হল গিয়ে পেলে কত পালেগে পালেগে যে হল ইয়াত যদি মই সাবলে যাও অঁ আছে এই পইণ্টটো ইয়াত আছে এই পইণ্টটো ইয়াত নধৰি মই ইয়াত নধৰি ইয়াত ধৰিলেই হ'ল ন ইয়াত ধৰিলোঁ মই মই যে ক'লোঁ এনেকৈ এপাক ধৰি লোৱা এইটো ইয়াত নধৰি ইয়াত ধৰা এইটো এ পইণ্ট কৰি লোৱা একে কথাই আৰু একো হেৰি নাইকিয়া এইটো পইণ্ট তুমি এ পইণ্ট ধৰি লোৱা তেনেহ'লে তুমি এ আৰু বি মাজত কি পালা টু অ'ম বি এ আৰু ডি মাজত কি পালা টু ওম ঠিক আছে দেন হোষ্টন ৰিপ্ৰিঞ্চটো কেনচেল গ'ল কেঞ্চেল গ'ল কেঞ্চেল যোৱাৰ লগে লগে আমি কি পালোঁ ইফালে টু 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 হৈ আছে এনে দুটা মিলি কিমান পালোঁ ফ'ৰ পালোঁ দুটা মিলি কিমান পালোঁ ফ'ৰ পালোঁ ফ'ৰ ফ'ৰ পেৰেলত আছে ওৱান বাই ফ'ৰ মানে ফাইনেলি কিমান পামগৈ টু অ'ম পামগৈ আনচাৰ ঠিক আছে টু অ' মোলাব পুইছাগে পাইছা তাৰপিছত আছে ইষ্টাব্লিছ দ্য এক্সপ্ৰেছন ফৰ কাৰেণ্ট ফ্ল'য়িং থ্ৰু এন এক্সটাৰনেল ৰিজিষ্ট'ৰ কেপিটেল আৰ কানেক্টেড টু এ চেল অফ ই এম এফ ই এণ্টাৰ্নেল ৰিজিচেছ স্মল আৰ ইষ্টাব্লিছ দ্য এক্সপ্ৰেশ্যন ফ'ৰ কাৰেণ্ট ঠিক আছে আমাৰ এক্সপ্ৰেশ্যন ফৰ কি লাগে কাৰেণ্ট লাগে কারেন্টর এক্সপ্রেশন কিহত লাগে ইন দা ইএমএফ ই আছে এক্সটার্নাল রেজিস্ট্যান্স আর আছে স্মল কৰি থোৱা আছে ঠিক আছে থার্ড লেকচারর থার্ড লেকচারর প্রথম টপিকটোয় আসে ইএমএফ আর টার্মিনাল পটেনশিয়াল ডিফারেন্স কারেন্টর এক্সপ্রেশন তো ঠিক আছে কৰি থোৱা আছে এটু লেকচার নাম্বার 3 আছে আর পেজ 36 সিক্স নাম্বার পেজত ইয়াৰ নোট আছে ঠিক আছে ইয়াৰ পিছতে এইটিনত এটা কুৱেশ্যন আহিছে অন দ্য টপিক অফ মিটাৰ ব্ৰীজ ঠিক আছে মিটাৰ ব্ৰীজৰ টপিক এটাৰ ওপৰত কুৱেশ্যন এটা আহিছে নিউমাৰিকেলে আহিছে মানে এতিয়া নিউমাৰিকেল আহিছে নিউমাৰিকেলটো কি আহিছে আমি এপাক চাই লওঁ ঠিক আছে যদি ফিগাৰ এটা দিয়া আছে ফিগাৰটো ড্ৰ কৰি লওঁ ফিগাৰটো আমি ড্ৰ কৰি লওঁ ফিগাৰটো আমাৰ হাতত এ বি আছে এইফালে তোমাৰ আছে এইফালে কপাৰ ষ্ট্ৰিপখিনি আছে সেইখিনি ইয়াত আছে বাই কুৱেশ্যন ইয়াত তোমাৰ ৰেজিষ্টেঞ্চ আৰ দি থৈছে আৰু ইয়াত তোমাৰ ৰেজিষ্টেঞ্চ এছ দি থৈছে ঠিক আছে আৰু ইয়াৰ লগত বেটেৰী চেলৰ লগত ভল্টেজ ভি লগাই থৈছে এতিয়া কুৱেশ্যনটো আমাক দিছে ভালকৈ শুনি যাবা ইন দ্য মিটাৰ ব্ৰীজ ছ'ন ইন ফিগাৰ দ্য নাল পইণ্ট ইজ ফাউণ্ড এট এ ডিচটেঞ্চ থাৰ্টি থ্ৰী পইণ্ট চেভেন চেণ্টিমিটাৰ ফ্ৰম এ ফ্ৰম এণ্ড অফ দ্য ৱায়াৰ ফৰ এ পাৰ্টিকুলাৰ ভেলু অফ আৰ এন এছ পাৰ্টিকুলাৰ ভেলু অফ আৰ এন এছ ইয়াৰ পৰা বেলেঞ্চ ক'ত পাইছে থাৰ্টি থ্ৰী পইণ্ট চেভেন ঠিক আছে মই ইয়াত নিলিখোঁ আৰু কেচ ওৱান লিখি আছোঁ কেচ ওৱান আৰ বাই এছ আৰ বাই এছ ইকুৱেল টু ইফালৰ পৰা কিমান থাৰ্টি থ্ৰী পইণ্ট চেভেন দেন সিফালৰ পৰা কিমান হাণ্ড্ৰেড মাইনাছ দেন ছিক্সটি ছিক্স পইণ্ট কিমান হ'বগৈ থ্ৰী ছিক্সটি ছিক্স পইণ্ট থ্ৰী ঠিক আছে এইটো এটা ইকুৱেশ্যন ওৱান এইটো ফাৰ্ষ্ট পঢ়িছোঁ লাইন পঢ়ি গৈ আছোঁ ইকুৱেশ্যন বনাই গৈ আছোঁ বহুতে পৰীক্ষাত কুৱেশ্যন পঢ়িব দেন ভাবিব না সময় নাই তুমি কুৱেশ্যনটো লাইনটো পঢ়ি গৈ থাকা তুমি দেখিলা মিটাৰ বাইজৰ কুৱেশ্যন দিছে আমি এতিয়া পঢ়িলোঁ লগে লগে কৰিছোঁ তেনেকৈ ইফ এ ৰেজিষ্টেঞ্চ অফ টুৱেলভ হোম ইজ কানেক্টেড পেৰেলে কালত কানেক্ট কৰিছে ইয়াৰ লগত টুৱেলভ হোম কানেক্ট কৰিলে টুৱেলভ হোম কানেক্ট কৰিলে কানেক্ট কৰিলে

হৈ আছে দেন এইখিনি বা এইখিনি এইখিনি মানে কিমান টুৱেলভ এছ বাই টুৱেলভ প্লাছ এছ ইজ ইকুৱেল টু এইখিনি বা এইখিনি এইখিনি কিমান ফৰ্টি এইট পইণ্ট ফৰ্টি এইট পইণ্ট ওৱান বা এইখিনি কিমান হ'ব ফিফটি ওৱান পইণ্ট নাইন দুটা ইকুৱেশ্যন পাই গ'লা হৈ গ'ল ইয়াৰ পৰা তুমি আৰু এক্সপ্ৰেশ্যনটো উলিয়াই লোৱা উলিয়াই ইয়াত পোট কৰি দিবা পোট কৰি দি কেলকুলেশ্যন কৰিবা কৰিলে এছ ওলাই যাব এছ ওলাই যাব তাৰপিছত আৰু ওলাই যাব হৈছে ইয়াৰ পৰা তোমাক এতিয়া তুমি আৰ এছৰ ভুল উলিয়াই উলিয়াই নিব পাৰিলা ধুনীয়াকৈ চাগৈ বুজিলা ন ডাউটটো নাই চাগে তাৰপিছত এটা কুৱেশ্যন দিছে মিটাৰ ব্ৰীজৰ পিছতে সেই একেটা ইয়েৰতে মানে মিটাৰ ব্ৰীজ আৰু পটেঞ্চিয়েল মিটাৰ কুৱেশ্যন অঁ দি পেলাই আহিছিলে এতিয়া আমি এতিয়া অৰটো নাই আমিতো দুইটা কুৱেশ্যনেই ছ'লভ কৰি চাওঁ দুটা কুৱেশ্যনেই ছ'লভ কৰি চাওঁ কুৱেশ্যনটো মোৰ ফিগাৰটো ড ড কৰি লৈছোঁ প্ৰথমে তোমাক এতিয়া কুৱেশ্যন ফিগাৰটো এইটো দিছে দেই এতিয়া কুৱেশ্যনটো পঢ়োঁ আমি কি দিছে এ চ'ন ইন দ্য ফিগাৰ এই ৰেজিষ্টৰ আৰল টু ফাইভ অ'ম ফাইভ অ'ম ড্ৰ'জ কাৰেণ্ট ফ্ৰম এ পটেঞ্চিয়' মিটাৰ অফ ট'টেল ৰেজিষ্টৰ থাৰ্টি অ'ম এই পটেঞ্চিয়' মিটাৰ গোটেই ৱাৰ্ডালে এনেকৈ এনেকৈ চাৰি পাক যে থাকে তাক আমি এডাল ৱেৰ্ডিয়ে কনচিডাৰ কৰি লওঁ ন সেইটো কিমান দিছে থাৰ্টি অ'ম দিছে এই ভল্টেজ অফ ভি কল টু টেইন ভল্ট ইজ ছাপ্লাইড টু দ্য পটেঞ্চিয়' মিটাৰ অ'কে ডাউট নাই হোৱাট ইজ দ্য ভলটেজ এক্ৰছ আৰ হুৱেন দ্য কনটেক ইজ ইন দ্য মিডল অফ দ্য পটেঞ্চ মিটাৰ মিডল অফ দ্য পটেঞ্চ মিটাৰ হোৱাট ইজ দ্য ভলটেজ এক্ৰছ আৰ হুৱেন দ্য শ্লাইডিং কনটেক্ট ইজ ইন দ্য পটেঞ্চ' মিটাৰ এতিয়া তোমাক এই আৰত ইয়াৰ ভল্টেজটো কিমান সুধিছে ভল্টেজটো কিমান সুধিছে তাৰ কাৰণে তুমি অকণমান ই গৈ পেলাই ই ৰেজিষ্টেঞ্চ ইয়াত এটা মানে কি কৈছে চোৱাচোন আমি যেনেকৈ আমি যেতিয়া ডাইগ্ৰাম আঁকোঁ আমি ইয়াত এনেকৈ ইয়াত এমিটাৰ ইয়াত ৰিয়েলষ্টেট ইয়াত ইয়ে দি পেলাই কানেক্ট কৰিলোঁ এইফালৰ পৰা জকি গৈ ইয়াত জইন কৰিলোঁ এই টিজেই কওঁ একচুৱেলি কুৱেশ্যনটো টিপছটো ক'ত লগাই দিলে ইয়াত লেংথ লেংথটো নাই কোৱা লগ কৈছে মিডল অফ দ্য ৰেজিষ্টৰ মিডল অফ দ্য ৰেজিষ্টৰ বুলি কওঁতে বস্তুটো কি হৈ আছে ইয়াত এল যদি লেংথ হয় এন লেংথ হ'ল পাৰ ৰুম ৰেজিষ্টেঞ্চ আৰ হ'ল তেনেহ'লে মিডল অফ দা ৰেজিষ্টেঞ্চ মানে বাই টু হয়নে মানে ট'টেল ৰেজিষ্টেঞ্চ যিমান আছে তাৰ আধা ইফালে আধা ইফালে হয়নে ত' সেই তাত তেনেকুৱা কৰি দিলে কৈছোঁ যাৰ কাৰণে এতিয়া হৈ পি তুমি তাক এতিয়া চিম্পুলকৈ ড্ৰ কৰি লোৱা তোমাৰ কাৰণে বেনিফিট তুমি ইয়াত দুভাগ কৰি দিয়া ৱাৰডাল দুভাগ কৰি লোৱা দুভাগ কৰি তুমি তোমাৰ ইয়াত ভেহিকলো তোমাক টেন ভল্ট দিছে আৰু ইয়াত যিটো ফাইভ অ'ম আছে সি ইয়াৰ লগত লাগিছে এইটো ফাইভ ওম এইটো ফিফটিন ওম বুলি ধৰা এইটো ফিফটিন ওম তুমি ধৰা তোমাক এতিয়া উলিয়াব কি দিছে তোমাৰ এই কুৱেশ্যনটো আমি টুৱেণ্টিত এটা কুৱেশ্যন তেনেকুৱা আহিছিলে প্ৰাঞ্চকাৰেণ্ট লাগে ইয়াত তোমাৰ এতিয়া চোৱা মন কৰা এতিয়া তুমি ফিগাৰটো বুজিলোঁ এতিয়া আমি কৰিব কি লাগে মোক একচুৱেলি লাগে ইয়াৰ এক্ৰছত ভল্টেজ লাগে বন কৰা দেই মোক ভল্টেজ এক্ৰ'চ ফাইভ ওম লাগে তেনেহ'লে আই এক্ৰছ ফাইভ লাগিব ইণ্টাৰ ৰেজিষ্টেঞ্চটো ফাইভ আছেই মানে মোক ফাইভ ওমৰ মাজেৰে যোৱা কাৰেণ্টটো লাগে ফাইভ ওমৰ মাজেৰে যোৱা কাৰেণ্টটো মই উলিয়াবলৈ হ'লে ইয়াৰ মাজেৰে যোৱা কাৰেণ্টটো উলিয়াবলৈ হ'লে মই ইয়াৰ ট'টেল কাৰেণ্টটো লাগিব মোক মানে মোক ফাৰ্ষ্টতে কি লাগিব আই ট'টেল লাগিব আই টুটেল উলিয়াবলৈ যাওঁতে আই ট'টেল উলিয়াবলৈ যাওঁতে ভি আছে আৰ নাইকিয়া মানে মোক কি লাগে আৰ ট'টেল লাগে আৰ টুটেল উলিয়াবলৈ যাওঁতে ইহঁত দুটা পেৰেলত আছে তাৰ লগত ই ছিৰিজত আছে তেনেহলে আর টোটেল যেতিয়া উলিয়াব যাম ফাইভ আর ফিফটিন কিহত আছে প্যারেলত আছে সিঁতর ইকুইভেলেন্ট মানে আর ইকুইভেন্ট প্লাস ফিফটিন আর ইকুইভেলেন্ট তো কি আর ইকুইভেলেন্ট যদি উলিয়াবলে চাওয়া আর ইকুইভেলেন্ট তোমার ওয়ান বাই ফিফটিন ওয়ান বাই ফাইভ তোমার হয়ে আছে ফিফটিন ফিফটিন বাই ফোর ইন পে ফিফটিন বাই ফ'ৰ প্লাছ ফিফটিন ট'টেল কিমান পাবগৈ ছেভেণ্টি ফাইভ বাই ফ'ৰ তুমি কি পাবা আৰ ইকুইভেল পাবা এতিয়া তুমি বুজি পাইছা নহয় তুমি একচুৱেলি উলিয়াব কি লাগে উলিয়াই আছা কি ঠিক আছে আমি বহুতে কৰিম কি এই কি কৰিম কৈছোঁ ভাবি থাকোঁ কি ভাবি আছা তোমাক ভল্টেজ এক্ৰছ উলিয়াব দিছে ইয়াত ইয়াত উলিয়াব দিছে ইয়াত ভল্টেজ এ ক্ৰছ উলিয়াবলৈ হ'লে ইয়াতো ৰেজিষ্টেঞ্চ পাই ব'ম মই জানোৱেই কিন্তু মোক ইয়াৰ মাজেৰে যোৱা কাৰেণ্টটো লাগে ইয়াৰ মাজেৰে যোৱা কাৰেণ্টটো উলিয়াবলৈ হ'লে মই ইয়াৰ মাজেৰে কাৰেণ্টটো আহিহে দুভাগ হ'ব তো ট'টেল কাৰেণ্টটো লাগিব ট'টেল কাৰেণ্টটো পাই গ'লে ইয়াত আৰু ইয়াত ডিভাইড হোৱা কাৰেণ্টটোও পাই যাম ঠিক আছে তেনেহ'লে এতিয়া মই আ আৰ পোৱাৰ লগে লগে আই পাই যাম ভি কিমান আছে ভি বাই আৰ ভি কিমান আছে ভি টেন দি থৈছে ভি টেন আছে আৰু এইফালে আৰ কিমান আছে ছেভেণ্টি ফাইভ বাই ফ'ৰ মানে কিমান পালোঁ অঁ ফৰ্টি বাই চেভেণ্টি ফাইভ মই কি পালোঁ আই পালোঁ ইয়াতে মই লিখিছোঁ আৰু আই মই কিমান পালোঁ ফৰ্টি বাই চেভেণ্টি ফাইভ মই আই পালোঁ আই ট'টেল পালোঁ এতিয়া মোক কি লাগে আই ক'ত লাগে ফাইভত লাগে ফাইভত যদি আই লাগে মই আগতে জানো ইয়াত যদি কাৰেণ্ট লাগে ৰেজিষ্টেঞ্চ কোনটো ল'ম ওপৰতো ল'ম মানে ফিফটিন বাই ফিফটিন প্লাছ ফাইভ ইনটো ফৰ্টি বাই ছেভেণ্টি ফাইভ ত' এইটো ফিফটিন প্লাছ টুৱেণ্টি ইফালে টু হ'ল ইফালে ফিফটিন ইণ্টু চি কিমান হ'ব ফাইভ হৈ আছে তেনেহ'লে আই ফাইভ মই কিমান পালোঁ টু বাই ফাইভ আই ফাইভ পাওঁ মানে ভি ফাইভ পাই যাম আই ফাইভ ইন টু ফাইভ আই ফাইভ কিমান টু বাই ফাইভ ভি ফাইভ টু ফাইভেই হয় মানে আৰ ফাইভ মানে কিমান পালোঁ টু ভল্ট ইয়াৰ এ ক্ৰছত ভল্টেজ কিমান হ'ব টু ভল্ট হৈছে বুজি পাইছা পুৰা বুজি পালা বুজি পালা চাগে দেন আকৌ এবাৰ মই কৈ দিলোঁ আকৌ এবাৰ কৈ দিলোঁ আই ফাইভ উলিয়াব লাগে আই ফাইভৰ কাৰণে আই ফাইভ লাগে ইয়াৰ মাজে কাৰণ আই ফাইভ যাব আই ফাইভৰ কাৰণে প্ৰথম আই লাগিব আই উলিয়াবলৈ যাওঁতে আইৰ কাৰণে ভি আছে আই উলিয়াবলৈ আৰ লাগিব আৰ লাগিব আৰ উলিয়াবলৈ যাওঁতে দুটা পেৰেলত আছে তাৰ লগত ছিজত আছে আৰ ওলাল তাৰপৰা আই ওলাল হাই ওলোৱাৰ পিছত আই ফাই ওলাল তাৰপিছত ভি ফাই ওলাই গ'ল হৈছে বুজি পালা তো এনেকৈ কৰি কৰি আমি টু থাউজেণ্ড এইটিনৰ পেপাৰখন আমি চ'ল্ভ কৰিলোঁ ঠিক আছে ডাউট নাই চাগে কোনোলৈকে মই নাজানো মই একচুৱেলি ফাৰ্ষ্ট টাইম এনেকৈ ভিডিঅ' বনাই বনাই তোমালোকক দিছোঁ আজিলৈকে দৰকাৰ পৰা নাছিলে এতিয়াও নাছিলে কিন্তু এতিয়া মানে অফলাইন ক্লাছবিলাকতো আমাৰ বন্ধ হৈ আছে আৰু ল'ৰা ছোৱালীখিনিও ঘৰতে আছে গতিকে এনেই থকাতকৈ ময়ো অকণমান প্ৰেক্টিচ এটা হওক টিচাৰ মানুহ সদায় শিকি সদায় শিকি থাকিব লাগে সেইকাৰণে নহয় এটা গতিকে কামটো একেখিনিয়ে তুমি ফিজিক্সেই পঢ়াই আছা ইয়াত তুমি অফলাইন অনলাইন বেলেগতো একো হোৱা নাই দিয়াচোন অফলাইনতো মই কাৰেণ্ট পঢ়াই আছোঁ অনলাইনতো মই কাৰেণ্ট পঢ়াই আছোঁ একেটা মানুহেই পঢ়াই আছোঁ গতিকে খালী কথাটো এইটো এতিয়া যেনিবা নিউ এক্সপিৰিয়েঞ্চ কি আৰু কোনো নাই সংসত কোনো নাই মই অকলে অকলে পঢ়ি পঢ়ি এনজয় কৰি আছোঁ সেইটোৱে কথা আৰু আৰু পিছত এনেই অফলাইন ক্লাছটোত মই কেনেকৈ কৰিলোঁ ক্লাছ কি পঢ়ালোঁ মই চাব নোৱাৰোঁ কাৰণ ৰেকৰ্ডিং কৰি থ'লে বেলেগ কথা কিন্তু আমাৰো তেনেকুৱা ৰেকৰ্ডিং কৰা নহয় কিন্তু ইয়াত যেনিবা পিছত এপাক ময়োনো নিজকে নিজে চাব পাৰোঁ আৰু সিমানেই ন তো এতিয়া আমাৰ ছেভেন এইটিন হৈ গ'ল এতিয়া আমি ছেভেনটিনত আহিছোঁ ফাৰ্ষ্ট কুৱেশ্যন ইন এ রেজিস্টর দ্য ফোর কালার বেন্ড আর গ্রীন ভায়োলেট কি আছে তোমার আমার রেজিষ্টর ইকল এ বি ইন্টু সি হল ডি দ্য এ আছে তোমার কি এ আছে গ্রীন মানে হয়ে গেল ফাইভ নেক্সট আছে ভায়োলেট মানে তোমার কি হয় বি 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 ৰয় অ গ্ৰেট ব্ৰিটেন হেজ ভেৰি ভেৰি ফ'ৰ ভাইলেট ভাইলেট ফৰ চেভেন ঠিক আছে তাৰপিছত আছে থাৰ্ড কালাৰটো আছে ৰেড থাৰ্ড কালাৰ আছে ৰেড বি বি ৰয় আৰ ফ'ৰ ৰেড টু আৰু ফৰ্থ বেণ্ডটো আছে গ'ল্ড মানে ফাইভ পাৰ্চেণ্ট বুজি পালে চাগেটো কি লিখিম এতিয়া ফিফটি চেভেন টেন টু দি পাৱাৰ টু প্লাছ মাইনাছ ফাইভ পাৰ্চেণ্ট হৈছে ডাউট নাই চাগে তাৰপিছত এইটো হোৱাৰ পিছত নেক্সট কুৱেশ্যন এটা আছে আমাৰ হাতত নেক্সট কুৱেশ্যন এটা আছে এই পটেঞ্চিয়'মিটাৰ ৱাইৰ এ বি আৰু ফিগাৰ এটা দিয়া আছে ফিগাৰটো যে দিছে ফিগাৰটো প্ৰথমে ড্ৰ কৰি লওঁ ফিগাৰ থাকিলে প্ৰথমে ফিগাৰ ড্ৰ কৰি লওঁ তাৰপিছত আমি কুৱেশ্যন পঢ়িম ইফালে আছে আৰ ইফালে আছে এছ ইয়াত আছে এ বি ইয়াত আছে ই এই পটেঞ্চ মিটাৰ ৱায়াৰ এ বি হেজ এ লেংথ অফ পইণ্ট ফাইভ মিটাৰ এ বিৰ লেংথ কিমান আছে পইণ্ট ফাইভ মিটাৰ অ'কে এণ্ড ৰেজিষ্টেঞ্চ পইণ্ট ফাইভ বোম ঠিক আছে ছ'ন ইণ্টাৰ ফিগাৰ ইট ইজ কানেক্টেড উইথ এ চেল অফ ই এম এফ থ্ৰী ভল্ট চেল টু ই এম এফ কিমান থ্ৰী ভল্ট আৰু এণ্ড এ কম্বিনেশ্যন অফ ৰেজিষ্টৰছ ফাইভ ওম ই আৰাইভ ওম ই আৰাইভম ফাইভ বোম Find the potential drop per unit length লেংথ অফ দ্য potential drop per পার্ট লেংথ potential drop ভালকে মন কৰিব উলিয়াব কি দিছে পটেন্সিয়াল ড্রপ পার্ট লেংথ হয়নে আমি কি পাই কি পাই পৰা ভি এল ভি কে এল মানে উলিয়াব কি লাগে কে লাগে ঠিক আছে যেটা কে লাগে এটা কে উলিয়াবলে যাওতে বঁটাটো হৈছে তোমাক কে লাগে কে তুমি উলিয়াবা তাৰ আগত তোমাক কি লাগিব ভি এ বি এল এ বি এল এ বি তোমাক বাইক কুৱেশ্যন কৈ দিছে এতিয়া পইণ্ট ফাইভ মিটাৰ তোমাক এতিয়া লাগিব কি ভি এ বি এতিয়া ভি এ বি উলিয়াবলৈ যাওঁতে ভি এ বি উলিয়াবলৈ যাওঁতে তোমাৰ এতিয়া কুৱেশ্যনটোত বেটেৰী কুৱেশ্যনটোত তোমাৰ এই ওয়ার্ডালর এজিস্টেন্স পয়েন্ট ফাইভ ওম বুলি কৈছে এটা কথাটো হল যে পয়েন্ট ফাইভ ওম এতিয়া ইহো দুটা কিহত আছে সেইম আগর নিচিনায় আগর নিচিনায় উলিয়াবলে যাওয়া মোক্ট ভিএবি লাগে না ভি এ বি লাগে ভিএির কারণে মো কি লাগবে আই কি আছে আর এ বি আর এ বি মই জানো কিন্তু মই আই এ বি নাজানো আই এ হলে এতিয়া কি লাগে নেক্সট আই লাগে আই এ বি কারণে মোটির কথাটো হইছে কি আই এ বি আইবি মানে হয়ে আছে এক্সুয়ালি আই কি টোটাল ঠিক আছে বি মানে এটোর মাঝে যাওয়া কারেন্ট মানে সার্কিটৰ টোটেল কারেন্ট আৰু টোটেল কারেন্ট ইকল টু ই বাই টোটাল ই টু বার থ্রি আছে এতিয়া আর কিমান আছে এতিয়া মানে প্রথমে উলিয়াব কি লাগে আর টোটাল এতিয়া আৰ ট'টেল উলিয়াবলৈ যাওঁতে আৰ ট'টেল এ ফাইভ আৰু এ ফাইভ কিহত আছে পেৰেলত আছে ওৱান বাই ফাইভ ওৱান বাই ফাইভ টু বাই ফাইভ ফাইভ বাই টু টু পইণ্ট ফাইভ ঠিক আছে টু পইণ্ট ফাইভ লগতে ফাইভ ওম ইহঁত দুটা ইকুইপমেণ্টৰ লগত দি কি হয় ছিৰিজত আছে মানে পইণ্ট ফাইভ মানে কিমান পালোঁ থ্ৰী ওম ঠিক আছে থ্ৰী ওম পাই গ'লোঁ এতিয়া থ্ৰী ওম পাই গ'লোঁ এতিয়া মোক কি লাগে আই লাগে আই এবি লাগে ফৰ্মলা দি থৈছোঁ এতিয়া আইৰ কাৰণে কিমান থ্ৰী থ্ৰী কিমান আছে ওৱান এম্পিয়াৰ হৈ গ'ল এই আই ট'টেলটোৱেই একচুৱেলি আই ট'টেলটোৱে কি হৈ আছে আই এ বি ট'টেলটো কিমান ওৱান তেনেহ'লে মোৰ লাগে কি ভি এ বি ভি এ বি লাগে দেন ভি এ বি গ'লটো কিমান আই এ বি ওৱান ইণ্টু পইণ্ট ফাইভলৈ কিমান পাই যাম পইণ্ট ফাইভ ভল্ট হৈছে মানে আমি ইয়াত এ বি এক্রস ভল্টেজ কি পাম পয়েন্ট ফাইভ পাম পয়েন্ট ফাইভ পাম এ বি এক্রসত ভল্টেজ এটাও শেষ হওয়া নাই লাগে কি কেহে লাগে তা কে যেতিয়া লাগে কে উলিয়াব উলিয়াই দিয়েছো আর কে লাগে কে মানে কি হয় ভি এ বি কি পয়েন্ট ফাইভ এল এ বি কি পয়েন্ট ফাইভ লেংথা হলে ওয়ান কি পারিটার হৈছে বুজি চাগে পাইছা ধুনীয়াকৈ ডাউট নাই চাগৈ একোলৈকে ন তাৰপিছত আমি গৈ আছোঁ নেক্সট এটা কুৱেশ্যন আছে ছ'ন ইন দ্য ফিগাৰ নেটৱৰ্ক অফ ৰেজিষ্টৰ আৰ ৱান এণ্ড আৰ টু এক্সটেণ্ড অফ টু ইনফিনিটি টু দ্য ৰাইট ফাইণ্ড দ্য ইকুইফেল ৰেজিষ্টেঞ্চ বেলেগ একো নাইকিয়া বেলেগ একো নাই ইনফাইনাইট কানেকশ্যন ইনফাইনাইট চিৰিজ ইনফাইনাইট চিৰি মানে চিৰিজত তোমাৰ ইকুইফেল ৰেজিষ্টেঞ্চ উলিয়াব দিছে সেইটো এটা মেথডেই হয় অলৰেডি পঢ়োৱাও হৈছে ৰেজি কেপাচিটৰ পঢ়াওঁতে মই পঢ়াইছোঁ তথাপিতো প্ৰথমে ফিগাৰটো ড্ৰ কৰি লওঁ ইফালে আৰ ওৱান ইফালে আৰ ওৱান ইফালে আৰ টু তেনেকৈ ইয়াত টু আৰ ওৱান ইয়াত আৰ টু ইয়াত আৰ ওৱান তেনেকৈ আৰ ওৱান আৰ টু ইয়াত আৰ ওৱান তেনেকৈ আৰ ওৱান আৰ ওৱান ঠিক আছে এইটো হৈ গ'ল এ বি এতিয়া তোমাক এই কুৱেশ্যনটো ছ'লভ কৰিব দিছে এনেই আমি ৰিডাকশ্যন এথড কৰিলে ঠিক আছিলে ছিৰিজ পেৰেল চিৰিজ পেৰেল কিন্তু এইটো কি হয় আছে ইনফিনিটি লেখা আছে এইটো ইমপচিবল আৰু কিমান চিৰিজ পেৰেল কৰিম যেতিয়া এনেকুৱা কুৱেশ্যন থাকে তেতিয়া হয় কি ধৰি লৈছোঁ এনেই এটা মোক সাধাৰণ একজাম্পল এটা দিছোঁ এক ট্ৰাক আপেল আছে তোমাৰ হাতত এক ট্ৰাক আপেল আছে এক ট্ৰাক আপেল আনি ৰখিলে ৰখোঁতে ট্ৰাকৰ পৰা আপেলখিনি নমালে এটা আপেল ট্ৰাকখনতে থাকি গ'ল তথাপিতো হিচাপটো দিওঁতে এক ট্ৰাক আপেল বুলিয়েতো ক'ব মানে কথাটো বুজিছানে বুজিছানে এক ট্ৰাক আপেল বুলিয়ে ক'ব চিমিলাৰলি ইয়াতো ইনফিনিটিৰ পৰা যিমান আহি থাকে আহি থাকে আহি থাকে আহি থাকে আহি আহি লাষ্ট এটা ব্ৰাঞ্চ এৰি দিব যেনেকৈ এটা আপেল এৰি দিয়ে তেনেকৈ এটা ছেম চেম দেখিছেনে চেম চেম এটা ব্ৰাঞ্চ এৰি দিয়ে এৰি দি পেলাই সেই ব্ৰাঞ্চটোলৈকে যিটো ৰেজিষ্টেঞ্চ হয় মানে এক ট্ৰাক আপেলৰ পৰা এটা আপেল থৈ দিলে তেতিয়াও এক ট্ৰাক হয়নে সেই এক ট্ৰাক আপেলটোৰ লগত এক ট্ৰাকৰ লগত সেই আপেলটো এড কৰিলেও এক ট্ৰাক ঠিক আছেনে সেইকাৰণে কি হ'ল গোটেই ইনফিনিটিৰ পৰা ইনফিনিটিৰ পৰা মন কৰিবা হাঁ মন কৰিবা ইনফিনিটিৰ পৰা এ বি লেখে এ বি আৰু তাৰপিছত সিফালে ইনফিনিটিৰ পৰা গোটেইখিনি ইয়ালৈকে ৰেজিষ্টেঞ্চ ইটো এক্স বুলি ক'লে ঠিক আছে এক্স বুলি ক'লে এইখিনি আৰ ওৱান এইখিনি আৰ টু এইখিনি আৰ ওৱান তাৰপিছত ক'লে এইখনলৈকে এক ট্ৰাক এটা আপেল থাকি গ'ল তেতিয়াওতো এক ট্ৰাকেই হ'ব একট্ৰাকেই হ'ব এক্স হৈছেনে মানে ইনফিনিটিৰ পৰা এটা ব্ৰাঞ্চ এৰি দি যিমান হয় তাৰ লগত আৰু এটা চিৰিজ যদি চেইম এড কৰোঁ তেতিয়াও ইনফিনিটিয়ে হ'ব মানে এক্সেই হ'ব যিটো পাম সেইটোৱেই থাকিব এতিয়া ইয়াক এতিয়া নেক্সট কৰোঁতে কি হ'ব আৰু চোৱাচোন ইটো তেনেকেই থাকিব ইয়াত এইফালে ইয়াত আৰ ওৱান থাকিব এইফালে আৰ ওৱানেই থাকিব এই আৰ টু আৰু এক্স টু কিহত আছে পেৰেলত আছে এতিয়া পেৰেলত থাকিব ইহঁতৰ ইকুইভেলেণ্টটো কিমান হ'ব আৰ টু এক্স বাই আৰ টু প্লাছ এক্স আৰু এইখিনিতো আকৌ এক্স ইকুৱেভেলেণ্ট আছেই আছেনে নাই তেনেহ'লে ফাইনেলি এক্সটো কিমান হ'বগৈ এইখিনি ইকুইভেলেণ্ট এক্স মানে আৰ ওৱান এইখিনি এইখিনি মানে টুৱাইচ আৰ ওৱান প্লাছ আৰ টু এক্স বাই আৰ টু প্লাছ এক্স ঠিক আছে এতিয়া ইয়াৰ যদি তুমি চোৱা ইয়াৰ পৰা তুমি কি পাবা আৰু X তুমি রাখা ইফালে তুমি R2 টু প্লাস এক্স যদি এলসিএম রাখা ইফালে টুইস অফ আর ওয়ান এফালে আর টু এক্স টু এক্স তো ইয়াদ মানে চু প্লাস এক্স ইফে চুয়াইস আর R2 আর টু প্লাস টাইস আর ওয়ান এক্স টু এক্স আহিফালে আহি গ'লে এইখিনি ক্ৰছ কৰিবা ক্ৰছ কৰি ঘূৰি পোগ তুমি এটা কোৱালিটিক ইকুৱেশ্যন পাবা ঠিক আছে মোক বুজাই দিছোঁ আৰু এটা কোৱালিটিক ইকুৱেশ্যন পাবা নে কৰিয়ে দিয়া যাওক নেকি নে কি এইখিনি কথা কুটি এইখিনি গ'লে আৰ টু এক্স প্লাছ এক্স স্কোৱাৰ দেখিছা নহয় এইফালে টুৱাইচ আৰ ওৱান ইফালে এইটো আৰ টু এক্স আছে ইফালে আৰ টু এক্স টুৱাইচ আৰ ওৱান এক্স টু আইচ আৰ ওৱান আৰ টু আৰ টু এক্স আৰ টু এক্স কেনচেল হৈ গ'ল তেনেহ'লে এক্স স্কোৱাৰ ইফালে টু আইচ আৰৱান এক্স মাইনাছ টু আইচ আৰ ওৱান আৰ টু ইকুৱেল টু জিৰ' এতিয়া চোৱা এইখিনিৰ পৰা আমি পালোঁ এতিয়া যদি আমি ইয়াত গ্ৰেভ কৰোঁ ইফালে আৰ টু এক্স প্লাছ এক্স স্কোৱাৰ সেইফালে মই ইফালে চালে টু আইচ আৰ ওৱান আৰ টু প্লাছ টু আইচ আৰ ওৱান এক্স প্লাছ আৰ টু এক্স আৰ টু এক্স আৰ টু এক্স কেনচেল হৈ গ'ল ঠিক আছে যেতিয়া মই এইফালে লিখিম এক্স স্কোৱাৰ মাইনাছ টু আইচ আৰ ওৱান আৰ টু ঠিক আছে মাইনাছ এইটো মই এটা কাম কৰোঁ আৰ টু আইচ আৰ ওৱান এক্স মাইনাছ টু আইচ আৰ ওৱান আৰ টু ইকুৱেল টু জিৰ' এটা ইকুৱেশ্যন পালোঁ এতিয়া মোক এক্স লাগে এক্স ইকুৱেল টু ফৰ্মুলাকৈ আছিল মাইনাছ ভি ডি মানে কিমান টু আইচ অফ আৰ ওৱান প্লাছ মাইনাছ বি স্কোৱাৰ মানে ফ'ৰ আৰ ওৱান স্কোৱাৰ মাইনাছ মাইনাছৰ ফ'ৰ মানে মাইনাছ ফ'ৰ আছে এ ভেলু কিমান ওৱান চি ভেলু কিমান মাইনাছ টু আইচ আৰ ওৱান আৰ টু বাই টু আইচ ইন টু এ আমি যদি কৰিব যাওঁ টু আইচ আৰান প্লাছ মাইনাছ ওটাৰ ফ'ৰ আৰ ওৱান স্কোৱাৰ মাইনাছ মাইনাছ প্লাছ এইট আৰ ওৱান আৰ টু ডিভাইডেড বাই টু এইখিনি হ'ল ইকুৱেশ্যন কিহৰ পালোঁগৈ এক্স পালোঁ এতিয়া টু মাই টু ডিভাইড কৰি দিলে আৰ ওৱান প্লাছ মাইনাছ ফ'ৰ চৰি টু আৰান স্কোৱাৰ ফ'ৰ আৰ ওৱান আৰ টু এক্সপ্ৰেচনটো কি পালোঁ মই এক্স পালোঁ ঠিক আছে ধুনীয়াকৈ চাগে বুজিছা ডাউট নাইকিয়া তাৰপিছৰ কুৱেশ্যন এটা আহিছে হোৱাট ইজ ড্ৰিফ স্পীড অফ ইলেক্ট্ৰনছ ইন এ কণ্ডাক্টৰ ড্ৰিভ স্পীড কি আমি জানো পাৰ্টিকুলাৰ এটা ডাইৰেকশ্যন যেতিয়া মুভ কৰক সেই স্পীডটোৱে হৈছে ড্ৰিভ ভেলচিটি আৰু প্ৰুভ কৰিব দিছে ইষ্টাব্লিছ দ্য ফলয়িং ফ'লয়িং ৰিলেশ্যনছ ফৰ ড্ৰিভ স্পীড হুৱেৰ দ্য চিম্বলছ হেভ দিয়াৰ ইউজুৱেল মিনিং ডেন ভি বিকুৱেল টু দিছে আৰু স্মলি কেপিটেলি টাউ বাই এম প্ৰুভ কৰিব দিছে এইটো আৰু অলৰেডি বহুতবাৰ কৰাইছোঁ দেন পাৰিবা ঠিক আছে ডাউট নাই চাগে নিকণতে আমাৰ তাৰপিছত আছে উইথ দ্য হেল্প অফ হেল্প উইথ দ্য হেল্প অফ গ্ৰাফ ছ' হাও ৰেজিষ্টিভিটি ছ' হাও ৰেজিষ্টিভিটি ৰেজিষ্টিভিটি চাৰ্জ চেঞ্জেছ চেঞ্জেছ উইথ টেম্পাৰেচাৰ অফ কপাৰ নিক্ৰম চেমিকণ্ডাক্টৰ অলৰেডি কৰোৱা আছে কপাৰৰ কাৰণে কৰোৱা আছে কঠোৰৰ কাৰণে কৰোৱা আছে আৰু চেমিকণ্ডাক্টৰৰ কাৰণে বুজাই থৈছোঁ মই ঠিক আছে দেন এইকণতে আমাৰ ছেভেনটিনৰ পে এইখনো আমাৰ খতম হ'ল দেন এতিয়া আমি ছিক্সটিনৰ পেপাৰখনত গৈছোঁ ছিক্সটিনৰ প্ৰথম কুৱেশ্যনটো আছে ডিফাইন ম'বিলিটি অফ এ চাৰ্ছ কেৰিয়াৰ্ছ ম'বিলিটি বুলি কওঁতে আমি অলৰেডি আকৌতোবাৰ পঢ়িছোঁ যে ড্ৰিপ ফেলচিটি বাই ইলেক্ট্ৰিক ফিল্ড তারপর নেক্সট কুয়েশনটা এই লচার নম্বর ওয়ানত আছে পেজ নাম্বার এইটত হ্যাঁ পেজ নাম্বার এইট মানে নোটস দিয়ে দিছো আমার নোট যে আসে তার পেজ নাম্বার এইটত আছে তারপর আছে ইউ আর এ গিভেন পটেন্সিও মিটার রিওস্টেট ওয়ান কি এ ড্রাইভিং সেল ফর পটেন্সিও মিটার ওয়ান গেলভেডোমিটার টু সেলস অফ আন্ন নি এম এফ ডেন গমে পালো টু সেলস অফ আন্ন নি এম এফ দিয়ে মানে কি কৰিব লাগে ই এম এফ কম্পেৰিজন ঠিক আছে আৰু দিছে ওৱান টু ৱে কি এণ্ড ছাম কানেক্টিং ৱাৰচ ইউজিং অল দ'জ গিভ ড্ৰ এ চাৰ্কিট ডায়েগ্ৰাম ফৰ ফাইণ্ডিং দ্য ৰেচিঅ' অফ ই এম এফ অফ দ্য টু চেলছ ঠিক আছে বেলেগ একো নাইকিয়া অলৰেডি তোমালোকে কৰি লয় এইটো মই বুজালোৱেই তোমাক এডাল ৱাৰ দিলে ৱাৰ দিলে তাৰ লগত তোমাক এটা এমিটাৰ দিলে তুমি তাৰ লগত ড্ৰাইভিং চেল দিলে তাৰ লগত ৰিয়েল ষ্টেট দিলে তাৰ লগত কানেক্ট কৰি লোৱা ইফালে দুটা আনোন ই এম এফ দিছে তাৰ লগত তোমাৰ গেলমিটাৰ আছে তাৰ লগত ৰেজিষ্টেঞ্চ আছে তাৰ লগত জকি আছে এই ডায়গ্ৰামটোকে ড্ৰ কৰিব দিছিলে ঠিক আছে বুজি পাইছা এইটো আমাৰ লেকচাৰ ফ'ৰ নম্বৰ লেকচাৰটো আমি পঢ়িছিলোঁ পেজ নম্বৰ ফিফটি চেভেনত আছে হাৰপিছত এটা কুৱেশ্যন আহিছে এই বেটেৰী অফ ই এম এফ টু ভল্ট আকৌ মই চাই দিছোঁ কি দিছে এ বেটাৰী অফ ই এম এ টু ভল্ট ই এম এফ টু ভল্ট ই এম এফ দিছে টু ভল্ট ইণ্টাৰনেল ৰেজিষ্টেঞ্চ দিছে ওৱান ওম ঠিক আছে ইউজ টু চেণ্ড এ কাৰেণ্ট থ্ৰো এ পটেঞ্চ' মিটাৰ ৱাৰ লেংথ হাণ্ড টু হাণ্ড্ৰেড চেণ্টিমিটাৰ লেংথ টু হাণ্ড্ৰেড চেণ্টিমিটাৰ এণ্ড কানেক্টিং থ্ৰ' ৰেজিষ্টেঞ্চ আৰ ইকুৱেল টু ফ'ৰ ওম ঠিক আছে বুজি পাইছোঁ হোৱাট লেংথ অফ দ্যাৰ্ড উইল বি ৰিকুৱাৰ্ড টু বেলেঞ্চ এ চেল অফ ই এম এফ হোৱাট লেংথ উইল বি ৰিকুৱাৰ্ড এল ইকুৱেল টু হোৱাট ডেট মিনচ এ টু ওৱান এ টু টু ঠিক আছে ৰিকুৱাৰ্ড টু বেলেঞ্চ এ চেল অফ ই এম এফ ই এম এফ দি দিছে ওৱান পইণ্ট জিৰ' এইট তেৱান ঠিক আছে একো নাইকিয়া চিধা ফৰ্মুলা ইৱান বা ই টু ইকুৱেল টু এল ওৱান বা এল টু কৰিব এল টু ওলাই যাব হৈছে ডাউট নাই চাগে তাৰ পিছৰ কুৱেশ্যন এটা আছে কম্পেয়াৰ দ্যা এমাউণ্ট অফ হিট ডেভলপড ইন থ্ৰী চিমিলাৰ ৱাৰ্ডছ হেভিং লেংথ ইন দ্য ৰেচিঅ' অফ ওৱান ইজ টু ফাইভ ইজ টু এইট এণ্ড দ্য ৰেডিআ ওৱান ইজ টু টু ইজ টু থ্ৰী ৱেন জইন ইন পেৰেলে ঠিক আছে দেন এইকণ কুৱেশ্যনত কি হৈ আছে এতিয়া ইয়াত কি হৈ আছে চোৱা আমাৰ হাতত এতিয়া আমাক কম্পেয়াৰ দ্য এমাউণ্ট অফ হিট ডেভলপ সুধিছে হিট ডেভলপ সুধিছে হিট ডেভলপ বুলি কওঁতে এইচ ওৱান এইচ টু এইচ টু হিটৰ লগত যিহেতু আমাক চিমিলাৰ ৱাৰ্ছ বুলি কৈছে ৰেজিষ্টেঞ্চ তিনিওডাল ৱেয়াৰৰ সমান কিন্তু লেংথ বেলেগ বেলেগ এৰিয়া বেলেগ বেলেগ হোৱাৰ কাৰণে ৰেজিষ্টিভিটি বেলেগ বেলেগ হ'ব তেনেক্ষেত্ৰ ৰেজিষ্টিভিটিৰ লগত ইয়াৰ সম্পৰ্কটো তেনেকুৱা ইনভাৰ্চলি প্ৰপ'চনেল ঠিক আছে যদি এইটো হয় তেনেহ'লে আমি এতিয়া ৰ' ওৱান ৰ' টু ৰ' থ্ৰী উলিয়াব লাগে তাৰ কাৰণে আমাৰ হাতত আছে আৰ এ ওৱান বাই এল ওৱান আৰ এ টু বাই এল টু আৰ এ থ্ৰী বাই এল থ্ৰী ঠিক আছে এতিয়া ক'বলৈ গ'লে তিনিওটা চিমিলাৰ কাৰণে ৰেজিষ্টেঞ্চটো চেমেই হ'ব এ ওৱান মানে পাই আৰ ওৱান স্কোৱাৰ বা এল ওৱান আৰ টু স্কোৱাৰ বাই এল টু আৰ থ্ৰী স্কোৱাৰ বাই এল থ্ৰী এতিয়া বাইকুৱেশ্যন আমাক লেংথৰ ৰেচিঅ' দিছে ওৱান ইজ টু ফাইভ ইজ টু এইট মানে ইয়াৰ ওৱান ইয়াৰ ফাইভ ইয়াৰ এইট আৰু ৰেডিয়াছৰ ৰেচিঅ' দিছে ওৱান ইজ টু টু ইজ টু থ্ৰী মানে ওৱান স্কোৱাৰ মানে ওৱান টু স্কোৱাৰ মানে ফ'ৰ থ্ৰী স্কোৱাৰ মানে নাইন যদি এইটো হয় ইয়াৰ ইনভাৰ্চেল প্ৰপ'চনেল ওৱান বাই ওৱান ওয়ান বাই ফোর বাই ফাইভ ওয়ান বাই নাইন বাই এইট বাই নাইন কিহর গীত হীতর কেনশনেল ওয়ান ইজ টু ফাইভ বাই ফোর ইজ টু এইট বাই নাইন ইজ টু ঠিক আছে ধুনকে সঙ্গে বুঝি ডাউট নাই তারপিছা কুয়েশন যে সেই বছরতে বছর কুৱেশ্যনটোত আছে ইন দ্য চাৰ্কিট গিভেন ফাইণ্ড দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ বিটুইন এ এণ্ড বি ফিগাৰটো প্ৰথমে আঁকি দিছোঁ থ্ৰী পইণ্ট ছেভেন ইফালে টুৱেলভ হ'ল ইফালে ছিক্স হ'ল ইফালে পইণ্ট টু ইফালে পইণ্ট ওৱান এই ক্ৰছ ইয়াত দিছে এইটো এ এইটো বি এক্ৰছ এ বিত মোক কি লাগে পটেঞ্চিয়েল ডিফাৰেঞ্চ লাগে ত' বেলেগ একো নাই চোৱা হাঁ বেকচ এ বি ত যদি পটেঞ্চিয়েল লাগে ই এ বি মাইনাছ আই এ বি ইফালে আৰ এ বি এতিয়া এইটো ভেলু দিয়া আছে এইটো ভেলু দিয়া আছে এইটো নাই এতিয়া এ বি কাৰেণ্ট বুলি কওঁতে একচুৱেলি এই চিৰিজত আছেনে নাই দেন ট'টেল কাৰেণ্টটোৱে লাগে এতিয়া আই এ বি উলিয়াবলৈ যাওঁতে মোক লাগিব কি ই লাগিব ই আই একচুৱেলি মানে আই এ বি বুলি কওঁতে একচুৱেলি আই ট'টেল হয় ন আই ট'টেল হ'ব ই বাই আৰ ইফেক্টিভ বাই আৰ ইফেক্টিভ ই ইফেক্টিভ কিমান আছে টুৱেল্ভ আৰু ছিক্স দুইটাৰ পেৰেলেৰী কানেক্ট আছে মানে কিমান হ'ব ছিক্স হ'ব আৰু ইয়াৰ লগত ইয়াত থ্ৰী পইণ্ট ছেভেন ইয়াত টু ইয়াত ওৱান তিনিটা মিলি ফ'ৰ হ'ব মানে থ্ৰী বাই টু হ'ল যদি সেইটো হ'ল এই কুৱেশ্যনটোত চোৱা ভি এ বি ইফালে ই এ বি কিমান আছে টুৱেলভ আছে মাইনাছ আই কিমান ইফালেটো কিমান পইণ্টটো এইখিনি কেলকুলেশ্যন কৰিলে আৰু ভি এ বি ওলাই যাব ওলাই যাব ধুনীয়াকৈ চাগে বুজি লোৱা ডাউট নাই তাৰপিছত এটা কুৱেশ্যন আছে ষ্টেড এণ্ড এক্সপ্লেইন ক্ৰিছ অফ ছেকেণ্ডছ লেকেণ্ডছ ল অফ ইলেক্ট্ৰিচিটি এই কুৱেশ্যনটো মন কৰিবা হা এতিয়া ক্ৰিছ অফ ছেকেণ্ড ল' বুলি কোৱাৰ লগে লগে একচুৱেলি হ'ব কি ছেকেণ্ড ল'টো আমাৰ ভল্টেজ ল'টোৱে হয় ট'টেল ভল্টেজ মিটিং এড পইণ্ট ই জিৰ' ঠিক আছে কিন্তু কিছ অফ এক্সপ্লেইন দিছে এক্সপ্লেইন বুলি কওঁতে তুমি প্ৰথম ছাইন কনভেনশ্যন এক্সপ্লেইন কৰিব লাগিব যে নিগেটিভৰ পৰা পজিটিভ গ'লে ই এম এফ পজিটিভ ল'ম নিগেটিভৰ পৰা পজিটিভৰ পৰা নিগেটিভত সোমালে ই এম এফ পজিটিভ ল'ম তাৰপিছত আমাৰ এটা ডায়গ্ৰাম আঁকি পেলাই আমি তাত ছাইন কনভেনশ্যন ইউজ কৰি পেলাই ভলটেজ ল'টো বনাই দেখাইছিলোঁ নহয় সেইকণলৈকে কৰি দেখাব লাগিব ঠিক আছে বুজি পালা অলৰেডি মই লেকচাৰ্ছ নাম্বাৰ দিয়ে দিছোঁ ইয়াত ফ'ৰ নম্বৰ লেকচাৰৰ পেজ নম্বৰ ফৰ্টি ছিক্সত লটো আছে আৰু পেজ নম্বৰ ফৰ্টি এইটত তাৰ এক্সপ্লেনেশ্যনটো আছে আমাৰ নোটটোৰ হা তাৰপিছত এটা কুৱেশ্যনছ আছে ইন দ্য চাৰ্কিট চাৰ্কিটটো প্ৰথমে মই ড্ৰ কৰি লওঁ চন দ্য চাৰ্কিট চাৰ্কিট আছে ইয়াত টেন ভল দি থৈছে ইয়াত টেন অ'ম দি থৈছে ইয়াত টুৱেণ্টি অ'ম দি থৈছে ইয়াত ছিক্স ভল দিয়া আছে ইয়াত থাৰ্টি অ'ম দিয়া আছে ইয়াত তোমাৰ ফাইভ ভল দিয়া আছে তোমাক সুধিছে ইন দ্য চাৰ্কিট গিভেন বিল' ফাইন দ্য কাৰেণ্ট থ্ৰ' টেন অ'ম ইয়াৰ মাজেৰে যোৱা কাৰেণ্টটো লাগে ইয়াৰ মাজে ধৰক কাৰেণ্টটো আই ধৰি লৈছোঁ আই কলটো উলিয়াব দিছে এতিয়া এই কাৰেণ্টটো আহি এইকণ জেগা পাই এইফালে চাপ'জ আই ওৱান গ'ল এইফালে চাপ'জ আই টু গ'ল টু গ'ল ঠিক আছে ধৰি ল'লোঁ একচুৱেলি ইয়াত মই কাৰেণ্টটো উলিয়াব কিয় নাই পৰা কাৰণ মই এইকণ জেগাৰ এইকণ এইকণ জেগাৰ পটেঞ্চিয়েল নাজানো তো ধৰি ল'লোঁ পটেঞ্চিয়েল ভি নট তো ইয়াৰ কাৰেণ্ট আই ঠিক আছে ফ্ৰম দ্য ফিগাৰ মই কি পাই আছোঁ আই ইকুৱেল টু আই ওৱান প্লাছ আই টু ঠিক আছে আই ওৱান প্লাছ আই টু এতিয়া আই বুলি কওঁতে টেন

ঠিক আছে এইট বল পাবা যেতিয়া এইট বল যেতিয়া পাই যাবা চ'ল্ভটো চাই ল'বা আৰু তেনেক্ষেত্ৰত ইয়াত যদি চোৱা কমিউকেশ্যনত যদি চোৱা ইয়াত টেন মাইনাছ ভি ন বাই টেন ঠিক আছে কি হয় আই হয় ত' এতিয়া টেন মাইনাছ এইট এইট বাই টেন চৰি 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 এইটো এই ইয়াত এইট হ'ব না টু বাই টেন ট'ল্ভ আই মানে পইণ্ট টু এম পিয়াৰ পইণ্ট টু এম পিয়াৰ ঠিক আছে পইণ্ট টু এমপিয়াৰ কিহত পালোঁ যে হ'ল কাৰেণ্ট পাই গ'লোঁ তেতিয়া আমাৰ ছিক্সটিনৰ পেপাৰখনো আমাৰ ইয়াতে শেষ কৰিলোঁ আমি তাৰপিছতে আমি গৈ আছোঁ এতিয়া টু থাউজেণ্ড ফিফটিনৰ পেপাৰখন হা টু থাউজেণ্ড ফিফটিনৰ যিখন পেপাৰ আছে প্ৰথম কুৱেশ্যনটো আছে এন আইডেণ্টিকেল চেলচ অফ ই এম এফ ই এণ্ড ইণ্টাৰনেল ইজেন স্মলাৰ আৰ কানেক্টেড ইন চিৰিজ ফাইণ্ড দ্য এক্সপ্ৰেছন ফৰ কাৰেণ্ট ইন দ্য চাৰ্কিট গিভন বিল' এন আইডেণ্টিকেল চেল বুলি কোৱাৰ পিছত আৰু কিবা ক'ব লাগিব জানো আৰু ই ইকুৱেলটো কি আই ইকুৱেলটো কি হয়গৈ এন ই বাই আৰ প্লাছ এন আৰ এইটো এক্সপ্ৰেচন হয় একদম প্ৰথম ডিৰাইভেশ্যনটো চেলছ ইন ছিৰিজৰ আইডেণ্টিকেল চেলছ ইন ছিৰিজ কৰাই থোৱা আছে নোটচ আলি পাবা লেকচাৰ নম্বৰ এজ এ হ'ল থ্ৰী পেজ নম্বৰ থাৰ্টি নাইন আমাৰ নোটছটোৰ হা তাৰপিছত এই ড্ৰিপ ভেলি আৰু কাৰেণ্ট ৰিলেশ্যনশ্বিপটো আকৌ আহিছে ছিক্সটিনত ভিডিঅ' কলটো স্মলি কেপিটেলি টাও বাইন দেখাব লাগে সিহঁতে হ'লে দুই তিনিবাৰমান কৈছোঁৱেইটা সিহঁতে লেকচাৰ নাম্বাৰ ওৱান হয় পেজ নাম্বাৰ আমাৰ ছেভেনত আছে তাৰ পিছৰ এটা কুৱেশ্যন আছে যে কপাৰ ৱেৰ ইজ ষ্ট্ৰিটছ শ্ব' এজ টু ইম ইনক্ৰিজ ইটছ লেংথ বাই পইণ্ট টু টু পাৰ্চেণ্ট কেলকুলেট দ্য পাৰ্চেণ্টেজ চেঞ্জ ইন দ্য ৰেজিষ্টেঞ্চ অফ দ্য ৱাইৰ ঠিক আছে এই কুৱেশ্যনটো কৰিবলৈ যাওঁতে পাৰ্চেণ্টেজ চেঞ্জ ইন ৰেজিষ্টেঞ্চ ঠিক আছে এতিয়া লেংথ ইনক্ৰিজৰ লগে লগে এৰিয়া কমিব সেই কথাটো নিজে নিজে কৈ ল'ব লাগিবই কৈছোঁ মানে ইয়াত কৈ নিদিয়ে এক্সট্ৰাকৈ তো এতিয়া চোৱা আমি ধৰি লৈছোঁ যে অৰিজিনেল লেংথ মই ধৰি ল'লোঁ মই এল ওৱান তেনেহ'লে নিউ লেংথটো এল টুই ক'লে কিমান হ'ব এল ওৱান প্লাছ পইণ্ট টু পাৰ্চেণ্ট বাই হাণ্ড্ৰেড অফ এল ওৱান এইবিলাক কিমান হ'ব হাণ্ড্ৰেড পইণ্ট টু বাই হাণ্ড্ৰেড অফ এল ওৱান কি হয় এল টু হয় ঠিক আছে বুজি পাইছা তাৰপিছত এতিয়া যেতিয়া ৱাৰ্ডাল ষ্ট্ৰেটছ কৰিম ৱাৰ্ডাল ষ্ট্ৰেচ কৰিলে আগত কৰাই থোৱা আছে এইবিলাক হা কৰাই থোৱা আছে ভলিউম ইনিচিয়েল আৰু ফাইনেলটো সমানেই থাকিব ইনিচিয়েল লেংথ ইনিচিয়েল ভলিউম ফাইনেল এৰিয়া ফাইনেল লেংথ এৰিয়া বুলি কোৱাৰ লগে লগে এতিয়া এল ওৱান এতিয়া এইটো আছে এলটো জেগাত গৈ পেলাই হাণ্ড্ৰেড পইণ্ট টু বাই হাণ্ড্ৰেড এল টু বহাম এল ওৱান বহাম কেঞ্চেল যাব যাব যোৱা মানে গৈ পেলাই এ টু ওলাব এ টু কিমান ওলাব এ টু ওলাব গৈ পেলাই হাণ্ড্ৰেড এ ওৱান দেখিছা বাই হাণ্ড্ৰেড পইণ্ট টু দেউতা আহিল এইটো মই কি পালোঁ এ টু পালোঁ এ টু পালোঁ এতিয়া মোক লাগে কি ৰেজিষ্টেঞ্চ লাগে আৰ টু লাগে আৰ টু ৰেজিষ্টেঞ্চ মানে কিমান হ'ব ৰ' এল টু বাই এ টু দেন ৰ'টোতো বাৰু ছেমেই থাকিব এলটো মানে এইটো হাণ্ড্ৰেড পইণ্ট টু বাই হাণ্ড্ৰেদ এল ওৱান আৰু এ টো মানে ছেম হাণ্ড্ৰেড এ ওৱান বাই হাণ্ড্ৰেড পইণ্ট টু ত' এইখিনি চাবলৈ গ'লে গৈ পেলাই কি হয়গৈ হাণ্ড্ৰেড পইণ্ট টু বাই হাণ্ড্ৰেড হ'ল স্কোৱাৰ ৰো এল ওৱান বাই এ ওৱান হয় মানে হাণ্ড্ৰেড পইণ্ট টু বাই হাণ্ড্ৰেড হল স্কোৱাৰ ইন টু আৰ ৱান এইটো মই কি পালোঁগৈ আৰ টু পালোঁ ঠিক আছে এইটো মই নিউ ৰেজিষ্টেঞ্চেই উলিয়ালোঁ পাৰ্চেণ্টেজ চেঞ্জ এতিয়া উলিয়াব দিছে আৰু পাৰ্চেণ্টেজ চেঞ্জৰ কাৰণে চেঞ্জ আৰ টু মাইনাছ আৰ ওৱান বাই আৰ ওৱান ইণ্টু হাণ্ড্ৰেড তো এতিয়া কথাটো কি হ'ল এইটো হেলুৰ ইয়াত পুট কৰিলে ফাইনেলি গৈ পেলাই হাণ্ড্ৰেড হাণ্ড্ৰেড পইণ্ট টু বাই হাণ্ড্ৰেড হ'ল স্কোৱাৰ মাইনাছ ওৱান আহিব আৰু ইণ্টু হাণ্ড্ৰেড আহিব ইন্টু হাণ্ড্ৰেড আহিব বুজি বুজি পাবা সেইখিনি কৰিলে গৈ পেলাই আনচাৰটো পামগৈ পইণ্ট ফ'ৰ পাৰ্চেণ্ট এইটো মই কৰিয়ে দিছোঁ আৰু বস্তুখিনি দেখাই দিলোঁ হৈছে তাৰপিছত আছে সেই বছৰৰ অৰ্ডাৰ কুৱেশ্যন আহিছে এই হাণ্ড্ৰেড ৱাট হিটাৰ এই হাণ্ড্ৰেড ৱাট হিটাৰ হাণ্ড্ৰেড ৱাট হিটাৰ কইল ইজ ৰেটেড টু হাণ্ড্ৰেড ভল্ট পাৱাৰ কিমান দিছে পাৱাৰ দিছে হাণ্ড্ৰেড ৱাট পাৱাৰ দিছে আৰু ভল্ট দিছে টু হাণ্ড্ৰেড ভল্ট উলিয়াব কি দিছে ৰেজিষ্টেঞ্চ ঠিক আছে ৰেজিষ্টেঞ্চ উলিয়াব দিছে কিয়নো আমাৰতো ফৰ্মুলা আছিলে পি কই ভি কৰবাই আৰ সেইটো ফৰ্মুলত প্ৰড কৰি দিলে তোমাৰ আৰ ওলাই যাব আনচাৰ ওলাই গৈ ফ'ৰ হাণ্ড্ৰেড ভল্ট হৈছে তাৰ পিছৰ কুৱেশ্যন এটা আহিছে ড্ৰ দ্য চাৰ্কিট ডায়গ্ৰাম অফ এ পটেঞ্চিয়' মিটাৰ টু ৰিটাৰমাইন দ্য ইনটাৰলিজেঞ্চ অফ এ চেল এণ্ড ব্ৰিভলি ডেছক্ৰাইব দ্য প্ৰচিডৰ অলৰেডি কৰোৱা আছে আমি ডায়েগ্ৰাম আঁকিব লাষ্টত স্মল আৰ ইকুৱেল টু এল ওৱান ই বাই ভি মাইনাছ ওৱান ইন টু আৰ ফৰ্মুলা ইউজ কৰিছোঁ এল ওৱান বাই এল টু মাইনাছ ওৱান ইন টু আৰ পাইছোঁ তাৰপিছৰটোত আছে ড্ৰ দ্য চাৰ্কিট ডায়েগ্ৰাম ড্ৰ দ্য চাৰ্কিট ডায়েগ্ৰাম অফ এ পটেঞ্চিয়' মিটাৰ টু কম্পেয়াৰ দ্য ই এম এফ অফ টু চেলছ ব্ৰিফলি ডেছক্ৰাইব দ্য প্ৰচিডিউৰ অলৰেডি কৰোৱা আছে দেন এনেকৈ আমাৰ গৈ পেলাই টু থাউজেণ্ড ফিফটিনৰ পেপাৰখনো আমাৰ হৈ গ'ল ঠিক আছে তাৰপিছত আমাৰ আছে টু থাউজেণ্ড ফৰ্টিনৰ পেপাৰখন আহিছোঁ আমি হা ষ্টেট ওম শ' অফ কাৰেণ্ট ইলেক্ট্ৰিচিটি ডিফাইন ওৱান ৰুম ৰেজিষ্টেঞ্চ ৱমছ ল' পঢ়োৱা আছে ওৱান ৰুমৰ ডেফিনেশ্যনো দিয়া আছে ঠিক আছে ওৱান ৱম কেলৈ কিমান আছিলে ওৱান ভল্ভ পটেঞ্চিয়েল এফাৰেঞ্চ এপ্লাই কৰিলে যদি ওৱান এম্পাৰ কাৰণে ফ্ল' হয় ডেট টাইম তাত ৰেজিষ্টেঞ্চিৰ চাইডটো বি ওৱান ওম তাৰ পিছৰ কুৱেশ্যন এটা আছে ফাইন দ্য ইকুলাৰ ৰেজিষ্টেঞ্চ এক্ৰছ এ এণ্ড বি ডাইগ্ৰামটো আঁকি দিছোঁ অলৰেডি এনেকুৱা এটা কৰিছোঁ আমি ডাইগ্ৰামটো দি থৈছোঁ এ বি চি ডি হৈছে চবৰে ৰেজিষ্টেঞ্চ কিমান আছে আৰ আৰ কে আছে দেন ইয়াত তুমি চোৱাচোন দুইফালে বি এন চি কমন আছে দেন বি এন চি মাজত লৈ লোৱা বি এন চি মাজত লোৱা এক চাইডে এ লোৱা এক চাইডে ডি লোৱা দেন এ বি লগত কানেক্ট আছে আছে ইফালে এ আৰু চি কানেক্ট আছে দেখিছানে এ আৰু চি কানেক্ট আছে ইফালে বি এন বি এন ডি কানেক্ট আছে চি এন ভি কানেক্ট আছে হৈ গ'ল দেন এইটো কি হ'ল ৱেষ্টাৰ্ণ ব্ৰিজ ফিঞ্চ মতে উঠি গ'ল দেন ইহঁত দুটা কিহত আহিল চিৰিজত আহিল তলৰ ফালেও কিহত আহিল চিৰিজত আহিল তাৰপৰা ইহঁত দুয়োটা মিলি টুৱাই চাৰ টু আই চাৰ লাষ্টত গতিকে আৰু ওলাবগৈ আনচাৰ ঠিক আছে বুজিছাগে পাইছা তাৰপিছত আছে হোৱাট ডি ইউ মিন বাই স্পেচিফিক ৰেজিষ্টেঞ্চ অফ এ কণ্ডাক্টৰ স্পেফিক ৰেজিষ্টেঞ্চ কি আছিল ৰ' কলটো আৰ এ বাইল আমি কি কৰিছিলোঁ ওৱান ইউনিট ভলিউম বা ওৱান ওৱান ইউনিট লেংথ এণ্ড ওৱান এৰিয়া অ ক্ৰছ ছেকশ্য়নৰ এডাল ৱায়াৰত যিমানখিনি ৰেজিষ্টেঞ্চ প্ৰডিউচ হ'ব তাকে আমি নাম কেই দিছোঁ স্পেচিফিক ৰেজিষ্টেঞ্চ দিছোঁ তাৰ এচাইনতটো কি হ'ব অ'ম মিটাৰ হৈছে তাৰপিছত আছে হোৱাট হোৱাট ইজ দ্য পটেঞ্চিয়েল মিটাৰ পটেঞ্চিয় মিটাৰ কি আছিলে এটা ডিভাইচ যোনটোৱে কি কৰিব পাৰে ই এম এফ মেজাৰ কৰিব পাৰে কেতিয়া কৰিব পাৰে যেতিয়া কাৰেণ্ট ফ্ল' নহয় বুজিছে ৱুড ইউ প্ৰিফাৰ এ ভল মিটাৰ আৰু এ পটেঞ্চিয়' মিটাৰটো মেজাৰ দ্য ই এম এফ এ বেটাৰী ফৰ ই এম এফ অফ এ বেটাৰী আমি কি ইউজ কৰিম সদায় পটেঞ্চ' মিটাৰ ইউজ কৰিম কিহৰ কাৰণে ভল মিটাৰে সদায় আমাৰ এপ্ৰক্সিমেটহে ভেলু দিব বাট আমাক এজ এ পটেঞ্চিঅ' মিটাৰে সদায় একজেক্ট ভেলু দিব যাৰ কাৰণে আমি কি ইউজ কৰিম পটেঞ্চ মিটাৰ ইউজ কৰিম তাৰপিছত এপ্লাই ক্ৰিছ ফ্ল' কাৰেণ্ট ইলেক্ট্ৰিচিটি টু ইষ্টাব্লিছ দ্য কণ্ডিশ্যন অফ এ বেলেঞ্চ হুইষ্টন ব্ৰিজ অলৰেডি তো পাৰিবা বেলেঞ্চ ষ্ট'ন বিজ কৰি পেলাই আই জি ই কুল জিৰ' কৰি পেলি পি ৱাই কিউ ক'ল আৰ বাই এছ দেখাব লাগে ঠিক আছে এইকণতে আমাৰ টু থাউজেণ্ড ফ'ৰটিনৰ পেপাৰখনো শেষ হ'ল তাৰপিছত আছে টু থাউজেণ্ড থাৰ্টিনৰ পেপাৰখন তাত আছে ষ্টেট কিছ অফ ল' অফ কাৰেণ্ট ইলেক্ট্ৰিচিটি অলৰেডি কিছ অফ ল'জ অফ দিছে দেন ওৱান নট টু দুইটাই লিখিব লাগিব ইষ্টাব্লিছ তাৰ ছেকেণ্ড কুৱেশ্যনটো আছে ইষ্টাব্লিছ দ্য ফলয়িং ৰিলেচনছ ফৰ কাৰেণ্ট ফ্ল'য়িং থ্ৰু এ চাৰ্কিট কনটেইনিং এণ্ড এক্সটাৰনেল ৰেজিষ্টেঞ্চ অফ আৰ এ বেটাৰী অফ ই এম এফ ই এণ্ড ইণ্টাৰ লেচ এ স্মল আৰ ঠিক আছে ইলেশ্যনটো কি দিছে আই কল টু ই বাই আৰ প্লাছ আৰ সেইটো প্ৰুফ ক'ব দিছে অলৰেডি পাৰিবা এইটো অলৰেডি আজিয়ে আমি ডিছকাছ কৰিছোঁ এইটো কুৱেশ্যনো তাৰপিছত নেক্সট আছে হাউ উড ইউ হাউ উড ইউ ডিফাইন ম'বিলিটি অফ এ চাৰ্চ কেৰিয়াৰ অলৰেডি বহুতবাৰ ডিচকাছ কৰিছোঁ এণ্ড ইষ্টাব্লিছ দ্য ফলিং ইলেশ্যন ফৰ স্মল ইকাউণ্ট বাইম প্ৰুফ টু পাৰিম ঠিক আছে দেন আমাৰ টু থাউজেণ্ড থাৰ্টিনৰ সেইকেইটা কুৱেশ্যনে আছিলে সেইকেইটাও শেষ হ'ল তাৰপিছত আমি আহিছোঁ টু থাউজেণ্ড টুৱেল্ফত টুৱেল্ফত বেছি কুৱেশ্যন অহা নাছিলে টুৱেলফত আহিছে প্ৰথম কুৱেশ্যনটো আকৌ আহিছে এপ্লাই ক্ৰিছপ্ট শ্ল' ইষ্টাব্লিছ এণ্ড বেলেঞ্চ কণ্ডিশ্যন অফ হুইষ্টন ব্ৰীজ ঠিক আছে তাৰপিছত আকৌ আছে গিভ দ্য ডাইমেনশ্যনেল ৰিপ্ৰেজেণ্টেশ্যন অফ ৰেজিষ্টেন্স ৰেজিষ্টেঞ্চৰ ডাইমেনশ্যনেল ফৰ্মুলাটো লাগে ভি বাই আই ভি জেগাত ডাব্লিউ বাই কিউ আই জেগাত এটি বঢ়াই দিয়া ওলাই যাব তারপর নেক্সট আছে ড্র দা সার্কিট ডায়গ্রাম অফ এ কম্পিজন অফ এফ অফ টু সেলস বাই পটেন্সিও মিটার অলরেডি পড়ি আজি দেখাইছো দেন আমি আজির ক্লাস আমি ক্রেন্ট ইলেকট্রিসিটির চ্যাপ্টার টু থাউজেন্ড টুয়ে টুয়েলভ আমার হয়ে গেল টু থাউজেন্ড পৰা আমি আরম্ভ কৰি আমি টু থাউজেন্ড কারেন্ট ইলেকট্রিসিটির নামত আসাম হায়ার সেকেন্ডারি এডুকেশন কাউন্সিলত যিখিনি বোর্ড বৰ্ডৰ ফাইনেল এক্সাম পেপার আসিছিল গোটেইখিনি কুৱেশ্যনছ আমি ছ'লভ কৰি দিলোঁ ঠিক আছে মই বুজাই দিলোঁ তাৰ মাজতে ডিৰাইভেশ্যন দুই এটা মই অলৰেডি নোট নোট দি থৈছোঁ বুজাই থৈছোঁ কাৰণে মই ইয়াত কৰি কৰি দেখুওৱা নাই অলৰেডি তোমালোকক মই এইটো পি ডি এফ দি দিম তোমালোকে পাই যাবা এতিয়া মই আশা কৰিছোঁ যে আজি যিখিনি ক্লাছ সেইখিনিয়ে এই চেপ্তাৰটো যিটো কাৰেণ্ট ইলেক্ট্ৰিচিটি চেপ্টাৰ যিটো ছেভেন মাৰ্কছ আহিব ছেভেন মাৰ্কছ যিটো হায়াৰ ছেকেণ্ডেৰীত আহিব এই ছেভেন মাৰ্কছতে এক মাৰ্কো নাযায় ঠিক আছে ছেভেন মাৰ্কৰ যাতে এক মাৰ্কো নাযায় সেইমতে পঢ়া আৰু মই আশা কৰিম মোৰ এই ক্লাছটোৱে মোৰ এই ক্লাছটোৱে তোমালোকক চাগে অলপ হ'লেও বেনিফিট কৰিব ঠিক আছে গতিকে মই আশা কৰিছোঁ চবৰে যাতে ভাল হয় ভালকৈ পঢ়া আমাৰ নগাঁও তথা ক'ব গ'লে অসমৰ নাম আমি ভাৰতৰ ভিতৰত যিমান পাৰোঁ উজ্বলাই ৰাখিব লাগিব ঠিক আছে গুড লাখ